Participants je unmute koribo nware. Could we please allow them to? আজি মই 15 মিনিট শিক্ষাৰ পৰা সকলোলৈকে আদৰণি জনাইছো আৰু thank you for participating in our platform. মই চন্দনা শৰ্মাই পৰিচয় কৰাই দিবলৈ কৈছো। চন্দনাই কৈছে মই তাই ইনফৰ্মেলি কথা পাতিব তোমাৰ লগত, so মই পৰিচয়টো ইনফৰ্মেলি কৰাই দিছো। এই টকটোৰ আৰম্ভণি আমি কথা পাতিছিলো যোৱা জানুৱাৰী মাহত বিহুৰ সময়ত চন্দনাই মোক সুধিছিল সংঘমিত্ৰা বা কিবা পিঠা বনাইছে নেকি, তিল পিঠা খাবলৈ চন্দনাই খুব ভাল পায়, so বনাইছে যদি মই আহিম নিবলে। so চন্দনা আহিল আমাৰ ঘৰলে, তাৰপিছত ক'লে মই আজি বোলে এটা টক দিবলৈ গৈছিলো এখন স্কুলত about career in biopharmaceutical industry. so তেতিয়াই মনত পৰিলে যে চন্দনাই আমাৰ প্ল্যাটফৰ্মতো অসমৰ ল'ৰা-ছোৱালী বিলাকৰ কাৰণে এই কেৰিয়াৰ টকটো দিব পাৰে, আৰু তেনেকৈ এই টকটোৰ কথা আমাৰ আৰম্ভণি হৈছিল। চন্দনা FUJIFILM Irvine Scientific নামৰ এটা ইনষ্টিটিউটত সিনিয়ৰ ডাইৰেক্টৰ হিচাপে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টত কাম কৰি আছে। FUJIFILM to Biopharmaceutical industry অন্তৰ্ভুক্ত এটা organization, আৰু তাত চন্দনাই বহুত প্ৰডাক্ট ডেভেলপমেন্ট, নতুন প্ৰডাক্ট ডেভেলপমেন্ট এনেকুৱা ধৰণৰ কাম কৰি আছে। আৰু ইয়াৰ আগতে চন্দনাক মই দিল্লী ইউনিভাৰ্চিটিত লগ পাইছিলো। চন্দনাই শংকৰ একাডেমীৰ পৰা হাই সেকেন্ডাৰী কৰিছিল, আৰু তেতিয়াই কেমিষ্ট্ৰিৰ প্ৰতি যিটো ইন্টাৰেষ্ট, যিটো ধাউতি, হেতু তেতিয়াই শংকৰ একাডেমী প্ৰফেসৰৰ পৰা হেতু অনুপ্ৰেৰণা পাই কেমিষ্ট্ৰি পঢ়িবলৈ আৰম্ভ কৰিছিল। আৰু শংকৰ একাডেমীৰ পৰা পাছ কৰি চন্দনাই মিৰাণ্ডা হাউচত স্নাতক ডিগ্ৰী লাভ কৰে, আৰু স্নাতক ডিগ্ৰীৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হয় IIT কানপুৰৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। IIT কানপুৰৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ পিছত চন্দনাই ইউনিভাৰ্চিটি অফ এৰিজনা টুচান তাৰ পৰা মেডিচিনেল কেমিষ্ট্ৰিত PhD আৰম্ভ কৰে, আৰু তাৰ পৰা PhD শেষ কৰি ইণ্ডাষ্ট্ৰীত মেডিচিনেল কেমিষ্ট্ৰি শীৰ্ষক গৱেষণাত কাম আৰম্ভ কৰে। আৰু চন্দনাই ভাবে হাৰ্ডৱৰ্ক আৰু পাৰ্সিভিয়াৰেন্স, যিটো আমাৰ চেষ্টা আৰু অধ্যৱসায়, হেতুৰে there are no shortcut, আৰু চেষ্টা আৰু অধ্যৱসায় যোগেদিয়ে মানুহে সুখ্যাতি বা উত্তীৰ্ণ লাভ কৰিব পাৰে। আৰু চন্দনা is really thankful, তোমালোকক কথা ক'বলৈ পাই really thankful, আৰু আশা কৰো তোমালোকে চন্দনাৰ বক্তৃতাৰ জৰিয়তে বহুতখিনি শিকিবা। আৰু চন্দনাই এই কথোপকথনটো ইনফৰ্মেলি তোমালোকৰ লগত কথা পাতিব খুজিছে। চন্দনাই প্ৰথমতে তোমালোকে চাগে ইতিমধ্যে কিছুমানে 15 মিনিটৰ যিটো ভিডিঅ' দিছে এইটো চাইছা, সেই তেনেকুৱা ধৰণৰ কথাৰে চন্দনাই প্ৰেজেন্টেশনটো কৰিব, আৰু তাৰ পিছত তোমালোকে যি প্ৰশ্ন সুধিবলৈ মন যায় নিশ্চয় সুধিব পাৰিবা, আৰু চন্দনাই সেই সম্পৰ্কে তোমালোকক এক্সপ্লেইন কৰিব পাৰিব। থ্যাংক ইউ চন্দনা। Thank you Sangamitra ba. More voice to clear ahise? You can hear me, right? Aise. Okay. মই সবকে বহুত ধন্যবাদ দিছো আজি ইয়াত উপস্থিত হোৱাৰ কাৰণে, আৰু মই বহুত গ্ৰেটফুল আৰু এক্সাইটেড নিজৰ এক্সপেৰিয়েন্স আৰু মই যি বিষয়ে কাম কৰো হেয়া আপোনালোকৰ সকলোৰ লগত শ্বেয়াৰ কৰিব। যেনেকৈ বাই ক'লে যে এই সেশনটো ইনফৰ্মেল ৰাখিব বিচাৰিছো, গতিকে যেতিয়া মই প্ৰেজেন্টেশন দিম যদি কিবা প্ৰশ্ন আহে মনত chat দিবা, আনমিউট কৰি প্লিজ সুধিব। ঠিক আছে, let me share my screen.
ঠিক আছে Chandana, quickly to me here to syllabus and please a annotation to block to syllabus please. আচ্ছা এটো শিকাই দিছে নে দিছে হয় annotation to মই ব্লক কৰি দিছো thank you ঠিক আছে সো মোৰ স্লাইডছত মই মোস্টলি বায়োফাৰ্মাসিউটিক্যাল ইন্ডাস্ট্রিৰ বিষয়ে ইনফৰমেশন আছে কিন্তু যদি আৰু অলপ ইনফৰমেশন জাস্ট ইন জেনাৰেল ক্যাৰিয়াৰ আৰু কেনেকৈ আগবাঢ়িব পাৰি হেয়ালৈ আছে গতিকে যি আপোনালোকৰ ইন্টাৰেষ্ট হয় প্লিজ ষ্টপ মি এণ্ড আস্ক মি কোৱেশ্চনছ আৰু মোৰ মেকুৰীজনী সাইডত মেও মেও কৰি আছে জাস্ট ইগনোৰ হাৰ okay so let's move on gotike biopharmaceutical sciences ba biopharmaceuticals pharmaceutical or nisinai okhod hoy aru ei okhod banaboloi living system use hoy ya jenike moi dekhaisu trying to get the pointer a second give me 1 second. It's okay. Hopefully you can see the cursor. So biopharmaceuticals of synthesize koribole bibhinno systems use koribo pari. Yat examples apnaloke dekhise plant by animal cells. Our industry animal cells both popular at a specific cell line use koru ami tak CHO that comes from Chinese hamster ovary. Chinese hamsters are ovary tissue kora isolate kora a cell line to both use hoy amar industry aru bikheke monoclonal antibodies use koribole both use hoy aru tar pisot bacteria ase bacteria E. coli is really popular E. coli system use kori bibhinno dhoronor protein aru cytokines ebilak synthesize kora hoy তাৰপিছত viruses use হয় আৰু yeast use হয় plant cells use হয় কিন্তু মোৰ experience mostly is with animal cells so just like pharmaceuticals biopharmaceuticals it's a medicine your usage to last 3 decades or পৰা বেছি হৈছে কাৰণ side effects কম আৰু আমাৰ naturally our God G molecules thake proteins antibodies hebilak mimic hoy biopharmaceutical gotike our body adapt koribole easy hoy এই স্লাইডত মই দেখাইছো যে biopharmaceuticals structure to kiman beleg yat left side ot dekhise paracetamol it's a small molecule 20 atom ase total aru molecular weight to 151 grams per mole. So this is a classic pharmaceutical aru bahut drugs enepoi thake pharmaceuticals horu aru defined aru biopharma large molecule hoi jay etu at a monoclonal antibody example hoy yat 20,000 atoms ase aru molecular weight to 150,000 grams per mole a to popular drug hoy used for rheumatoid arthritis and other conditions so main difference to A2A hoise je the size of the drug is really different tar pisot bibhinno dhoroner biopharmaceuticals thake moi olop agot kolu proteins etu bahut popular category hoy proteins or bhitor beleg groups thake cytokines hormones clotting factors antibodies a humira je dekhaisu etu antibody hoy aru ami sobe insulin to janoe insulin to 1978 ot approved hoisil first biologic aru E. coli bacteria system use kori insulin synthesize kora hoisil so second category of biopharma is cell therapy so cell therapy mane jene ki at likhisu whole cells or tissues are used as therapy mane jetia dhoro karbak blood cancer hoise tar mane their immune system to a mane act kori pelai ei cancerous growth to ba cancer cells of rakhabo para nai gotike he patient or blood to isolate kori pelai
তাত যোনবিলাক ভাল cells, not the faulty ones, ভাল cells বিলাক isolate কৰি সেই cells-ৰ population-টো বেছিকে কৰি আকৌ উভতাই পেলাই সেই পেশেন্টকে যদি cells দি দিও তেতিয়া population of healthy cells will be more. গতিকে এই faulty cells-ক fight কৰিব পাৰে এই healthy cells বিলাকে. So that's the whole intention যে ভাল cells বিলাক ঘুৰাই পেলাই পেশেন্টকে দি দিয়ে. দুটা টাইপৰ থাকে, কেতিয়াবা এজন পেশেন্টৰ ব্লাড উলাই পেলাই সেই পেশেন্টকে উভতাই দিয়ে আৰু কেতিয়াবা ইউনিভাৰ্সাল থাকে, মানে এজন মানুহৰ ব্লাড বেলেগ বেলেগ পেশেন্টেও ল'ব পাৰে. So cell therapy এতিয়া evolving field হয়. কিছুমান approved therapies আছে cell therapy ভিতৰতো, কিন্তু এতিয়া এটো যেনেকে monoclonal antibody বা proteins-ৰ ফিল্ডটো বহুত আগবাঢ়ি গৈছে, cell therapy আৰু gene therapy ফিল্ডটো এতিয়া অলপ nascent stage-ত আছে, মানে আৰু বহুত mature হ'বলৈ আছে আৰু তাৰপিছত gene therapy to just like cell therapy, কিন্তু instead of putting the whole cell back, আমি genetic material to patient-ক দিয়া যায় আৰু সেই genetic material-টোৱে গৈ পেলাই faulty cells-ৰ যোনটো genetic material আছে সেইটো change কৰি পেলাই cells-ৰ population-টো ভাল cells-ৰ পিনে নিব. That's the concept. So এতিয়া মই অকমান bioprocessing-ৰ বিষয়ে কম. So এইবিলাক therapies বনাবলৈ আমাক process লাগে আৰু এই গোটেই process-টো যোনটো ইউজ কৰি পেলাই therapies বনে সেইবিলাকক bioprocessing কয়. It's a huge umbrella আৰু bioprocessing field-টো বহুত in fact মই almost 15 years old join কৰাৰ পিছতে মই দেখিছো বহুত evolve হৈ আছে আৰু বহুত fast change হয়. গতিকে এই ফিল্ডত up to date ৰবলৈ constantly there's always constantly, it's a constant learning process. So in general, bioprocessing or definition was the process by which cells are grown under controlled conditions. Say controlled condition to both important, right? Aru in naturally to cells grow kore amar gut, living system or living organisms, like we are all made up of cells. Kintu bahirot enekwa natural environment di pelai cells grow kora etut olop tan kam hoy. Current cells are really sensitive. Jeneke more education to chemistry. Chemistry is very black and white. Jetia at a synthetic process kam kore for chemicals, it works every time. Kintu biology enekwa nohoy. Biology kiba karonot cells, the experiment can fail. Aru tak troubleshoot kori pelai jana je kyo mur experiment fail hol etu bahut somoy lagi jay. Current biological process বহুত complex থাকে. So এইটো মই তিনিটা ভাগত বুজাই আছো. ফাৰ্ষ্টত হৈছে আপষ্ট্ৰীম মানে ইনিশিয়ালি জি কৰিব লাগে আমি সেল কালচাৰ কৰিবলৈ. So bioprocessing-ত মেইন জি আমাক ইনগ্ৰেডিয়েন্টস লাগে. It's like cooking. ভাবি লওক আপুনি খানা বনাই আছে, সেই খানা বনাওতে জি বস্তু লাগে সেইবিলাক সব ইয়াতো লাগিব. So the main junto machinery hoise yat hebilak hol cells, kintu cells of jetia khana dibo lagibo tetia he khana to medium boli koy. So cell culture medium is introduced, kintu medium to apnaloke powder hisabot lobo pare ba liquid. So jodi powder hisabot ahe, you must hydrate it and make it liquid. Current cell culture process is a liquid process, of course. So jetia etu hydrate hoi jay tar pisot filter koribo lage aseptically, mane jetia after filtration there should be no other microbe, etu ekdom clean solution lage aru hey solution tetia apuni cells bilak introduce kore aru ei bilak ji vesselot kam hoy ta hebilakok bioreactors buli koy. Aru eitu ei cell culture mane cells bilak introduce hoise medium-ত আৰু cells bilak divide হৈ grow হৈ আছে. আৰু এটা কথা কব বিচাৰিছো ইয়াত যে যোনবিলাক আমি cell machinery use কৰো সেই cells bilak already modified হয়. মই অলপ আগত কৈছো যে আমাৰ লাইনত CHO cells or Chinese hamster ovary cells are quite popular. সেইবিলাক immortalized cells হয় আৰু সেই cells-ৰ genetic material to change কৰি পেলাই they are already engineered to make a specific protein.
গতিকে এই জেনেটিক্যালি মডিফাইড সেলস বিলাক ইয়াত গ্রো কৰি পেলাই যেতিয়া এনাফ প্ৰটিন সিনথেসাইজ হৈ যায় তেতিয়া সেই প্ৰটিনটো ইয়াৰ এইটো স্টেপত হাৰভেস্ট কৰে সো আপস্ট্ৰিম ইজ মোস্টলি সেল কালচাৰ আৰু তাৰ পিছত এই মাজৰ পাৰ্টটো হৈছে হাৰভেস্ট মানে এতিয়া এই প্ৰসেসটো ৰখাই পেলাই প্ৰটিনটো আইসোলেট কৰিব তাৰ পিছত এটা হিউজ প্ৰসেস আছে ডাউনস্ট্ৰিম প্ৰটিনটো আইসোলেট কৰা মানে cells বিলাকে প্ৰটিনটো সিনথেসাইজ কৰি পেলাই সেল ওয়ালৰ বাহিৰত পেলাই দিয়ে সো cells মানে ইনট্যাক্ট থাকে you know just go back to your biology cells বিলাক round থাকে আৰু cell wall এটা থাকে আৰু cell wallত বাহিৰত প্ৰটিনটো usually হয় so you don't have to break the cell wall you have to just collect the soup তাক আমি সুপাৰনেটেন্ট বুলি কওঁ আৰু সেই সুপাৰনেটেন্টত আপোনাৰ হেৰি থাকে মেটেৰিয়েলটো থাকে মেটেৰিয়েল অফ ইন্টাৰেষ্ট দ্য প্ৰটিন অৰ দ্য ড্ৰাগ আৰু সেই ড্ৰাগটো সেপাৰেট কৰি পিউৰিফাই কৰি ফিনিশ গুটে প্ৰসেসটো ফিনিশ কৰি ষ্টৰ কৰি পেশেন্টক দিয়া লগে এটো এটা ডাঙৰ মানে অপাৰেশনস হয় গতিকে ইয়াত বহুত স্টেপস থাকে ইয়াত বহুত সৰুকে বুজোৱা হৈছে কিন্তু এইটো গুটে স্টেপটো বহুত it's a long process আৰু in general এটা therapy develop কৰি পেলাই marketor লগে আনা process টো বহুত লম্বা 10-15 years লাগি যায় গতিকে এই গুটে ফিল্ডত বেলেগ সেকশনত বেলেগ মানুহে কন্ট্ৰিবিউট কৰে মোৰ যোনটো স্পেশালিটি হয় এটো হয় সেল কালচাৰ মিডিয়াম মই যোন কোম্পানীৰ কাৰণে কাম কৰো আমি সেল কালচাৰ মিডিয়াম বা বাকি ৰিএজেন্টস প্ৰভাইড কৰো to the biopharmaceutical industry or manufacturer আৰু সেই manufacturer আমাৰ পৰা raw material লৈ পেলাই এনেকে cell culture process to use কৰি drugs বিলাক বনাই patientক দিয়ে যদি কিবা question আছে ক'বলৈ maybe I should take a pause okay I'll move on এইটো স্লাইডত মই বায়োৰিএক্টৰ অকমান ক্লোজলি দেখাইছো এই লাস্ট স্লাইডত যে এইবিলাক ভেসেলস বিলাক দেখিছে এই ইনফিনিটি সাইন থাকাটো ইটস আ স্টারার মানে বায়ো মানে সেলস বিলাকক এনেকে স্টার কৰি ঘুৰাই থাকিব লাগে আৰু হেতুৰ কাৰণে এনেকে এটা স্টারার থাকে বা প্ৰপেলাৰ আৰু কিছুমান টেকনলজি আজিকালি আহিছে যতি গুটে সিস্টেমটো লাহে লাহে এনেকে ঘুৰি থাকে আৰু তাত মানে গুটে ব্যাগ বা ভেসেলটো এনেকে লাহে লাহে ঘুৰি থাকে তেতিয়া আমি এই এনেকে প্ৰপেলাৰ বা স্টারাৰটো দিব না লাগে গতিকে বায়োৰিএক্টৰৰ ভিতৰত এটা এনেকুৱা এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিব ন্যাচাৰাল এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিবলৈ বহুত প্ৰিকশনস ল'ব লাগে ফাৰ্স্ট তো মই বুজাইছো এই সেল কালচাৰ মিডিয়ামৰ cell culture medium is the food so it's essential cells bilak essential of course that's the machinery kintu cell culture medium aru cells or bahireo ami eta natural environment provide koribole belek bahut process parameters thake temperature pH aru cells bilake khana loi thake gotike khana jete hek hoi jay tetia cell culture biologist feeds buli koy mane eta mane concentrated nutrient or dose to maje di থাকিব লাগে আৰু এইবিলাক এৰোবিক কন্ডিশনসতে আমি কৰো গতিকে এটা ভাল CO2 কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেনৰ ভাল ব্যালেন্স এটা বনাই পেলাই ইয়াত থব লাগে গতিকে এই গুটে অপাৰেশনটো কৰিবলৈ বহুত প্ৰিকশন আৰু বহুত মানে বহুত বেছি কাম হয় এটো মানে ধৰক কিবা হৈ পেলাই বাহিৰৰ পৰা যদি এইটো কন্টামিনেট হৈ যায় কন্টামিনেট মানে যদি বতা বা এইটো ক্লোজড সিস্টেম হয় আৰু যদি কেনেবাকে বাহিৰৰ পৰা বতা বা গ্যাস খুমাই যায় তেতিয়া এই গুটে প্ৰসেসটো ক্যান্সেল কৰিব লাগিব কাৰণ these cells will be contaminated with microbes from outside so হেইটো স্টপ কৰিবলৈ to maintain a closed system and to maintain a proper balance of nutrients etu কিছু সাবধান থাকিব লাগে এটো কৰিবলৈ ঠিক আছে তাৰপিছত নেক্সট ফিউ স্লাইডছ মই অলপ career focused হয় এটো কব বিচাৰো যে এটো ফিল্ডত কাম কৰিবলৈ কেনেকে
কেনেকে আহিব লাগে বা কি চয়েসেস আছে সো ফার্স্ট অফ এটো সায়েন্স ডিগ্রি লাগে সায়েন্সৰ বেলেগ বেলেগ বিভিন্ন ক্যাটেগরি আছে বায়োলজি বায়োকেমিস্ট্রি কেমিস্ট্রি বায়োটেকনলজি মলিকুলাৰ বায়োলজি মই যিমান ভাবিব পাৰিছো গুটেকিটা লিখি দিছো এইবিলাক ফিল্ডৰ সায়েন্টিস্ট আমাৰ ফিল্ডত আহে আৰু কাম কৰে আৰু আপোনালোকে দেখিছে যে hey bioprocessing to kiman huge upstream ase harvest ase downstream ase gotike based on mane bibhinno skill set or use hoy upstream ot june kaam koribo bisarise june cells or lokat kaam koribo bisarise teo luke downstream or purification to no koribo pare ba you know they may not be interested in chromatography or purifying the biology gotike বহুত হিউজ এটা হৰাইজন আছে আমাৰ হেৰিত হেইটো কাৰণে বেলেগ বেলেগ স্কিল সেট আৰু বেলেগ বেলেগ ডিগ্ৰীৰ সায়েন্টিস্ট বিলাকে কাম কৰিব পাৰে আৰু ডিগ্ৰীটো বিএসসি এমএসসি পিএইচডি কেতিয়াবা বিটেক ইন বায়োটেকনলজি এইবিলাক বিভিন্ন ডিগ্ৰীৰ ডিপেন্ডিং অন কেতিয়া বিচাৰে কোনবাই কাম কৰিব মই যেতিয়া বিএসসি কৰি আছিলো তেতিয়া ভাবা নাই আৰু এমএসসি নকৰিম বুলি মই বিএসসি পৰা মোৰ ডাইৰেক্ট ট্ৰানজিশন এমএসসি আছিল কিন্তু হয়তো কোনবাই বিএসসি পঢ়ি পেলাই কাম কৰিব বিচাৰে তেতিয়া তেওঁলোকৰ কাৰণেও চয়েস থাকে যে আহি পেলাই এনেকুৱা আমাৰ ফিল্ডত কাম কৰিব পাৰে আৰু কেতিয়াবা মানুহে ষ্টুডেন্টছে এমএসসি কৰি পেলাই পিএইচডি কৰিব নিবিচাৰে পিএইচডি তো বহুত ডাঙৰ কমিটমেন্ট হয় তে পিএইচডি কৰিব নিবিচাৰিলে এমএসসি কৰাৰ পিছতো আহি পেলাই এই ফিল্ডত কাম কৰিব পাৰে কিন্তু জি যোনটো ষ্টেজত ষ্টাৰ্ট কৰে আৰু জি স্কিল সেট বিলাক আনে হেইটোৰ ওপৰত ডিপেন্ড হৈ পেলাই তাহতৰ ষ্টাৰ্টিং পজিশন টু ডিসাইড হয় আমাৰ ইন্ডাষ্ট্ৰিত বহুত বেলেগ বেলেগ লেভেলস আছে you know we start from associate scientist to principal scientist or senior principal scientist আৰু depending on g degree আৰু skills ane beleg beleg ক্ষেত্ৰত কাম কৰিব পাৰে আৰু মই জি প্ৰেজেন্টেশন দি আছো হেতু ৰিসাৰ্চ এন্ড ডেভেলপমেন্টৰ পইণ্ট অফ ভিউৰ পৰা দিছো মই নিজে ৰিসাৰ্চ এন্ড ডেভেলপমেন্টত আছো মানে আমাৰ কাম হল ৰিসাৰ্চ কৰি পেলাই প্ৰডাক্ট ডেভেলপ কৰা আৰু প্ৰডাক্টটো মাৰ্কেটত আনা কিন্তু সবে ৰিসাৰ্চ ভাল নাপায় যেহেতু কি আপুনি ধৰা পিএইচডিও কৰিলে কিন্তু পিএইচডি কৰাৰ পিছতো কেতিয়াবা আপুনি ৰিয়েলাইজ কৰে যে ও পিএইচডি তো কৰিলো কিন্তু পিএইচডি কে সায়েন্সত কে বেছি ইন্টাৰেস্টিং টু মাৰ্কেটিং হয় এনেকে যদি কোনবাই ৰিয়েলাইজ কৰে সুইচ কৰিব পাৰে মাৰ্কেটিংত বা সেলছত yes আপোনাৰ সায়েন্স ডিগ্ৰীটো ইমান ইউজ নহব কিন্তু সায়েন্স পঢ়া পিছত এইটো ফিল্ডত basics to আপোনাৰ clear হৈ যায় মানে science is important আৰু scienceৰ পৰা to move to sales or to move to marketing বা project management to possible হয় কিন্তু ধৰক কোনবা সেলছত আছে বা মাৰ্কেটিংত আছে তাহতে ঘুৰি পেলাই বেঞ্চ সায়েন্স কৰিব নোৱাৰিব সো এই অপচনটো খালি সায়েন্টিষ্টৰ কাৰণে अवेलेबल থাকে যে নিজৰ ফিল্ডটো এৰি পেলাই এডজেসেন্ট ফিল্ডত কাম কৰিব পাৰে কিন্তু লাষ্টত এটা কথা কৈছো যে মই ইমান বছৰ চাকৰি কৰি এইটোৱে দেখিছো যে কিছুমান বহুত সুকা আৰু বহুত ইন্টেলিজেন্ট মানুহ থাকে কিন্তু ইমান সাকসিড নকৰে কাৰণ তেওঁলোকে মানুহ বেলেগ টিমৰ লগত বা বেলেগ মানে কলিগছৰ লগত ভালকে কাম কৰিব নোৱাৰে গতিকে টেকনিক্যাল স্কিলস আৰ ইম্পৰ্টেন্ট yes it's the basic technical skills lage amar field apuni janibo lage kenike kaam koribo kintu technical skills okeu dangor bostu hol human skills mane belegor kotha huna aru sob bostu analyze kori pelai decision lua and the decision should be not personal driven mane hey decision to organization or karone ba apni jar karone kaam kori ase tar bhalor karone hobo lage gotike etu moi kobo bisaru etu slide ot je etu bahut important hoy amar field ot succeed koribo karone aru kunu field ot etu enekwai hobo okay so next মই কব বিচাৰো যে কি ভাল কথা আছে এইটো ফিল্ডত কাম কৰা so there are a lot of rewards আৰু মই খালি rewards or slide বনাইছো কিন্তু মই আগতে কৈ দিও যে বহুত challenges আছে
মানুহে ডিসিজন লব নোৱাৰে আৰু আমাৰ কৰ্পোৰেট আমেৰিকাত বহুত মিটিংস হয় আৰু মিটিংস বিলাকত একেটা কথা ঘূৰি থাকে আৰু কেতিয়াবা it's a waste of time কিন্তু হেবিলাক challenges to মানে we have to figure out a way to overcome those আৰু এটা important challenge আছে আমাৰ ফিল্ডত experiment fail হৈ যায় মই যোনটো bioprocessing দেখাইছিলো তাত এটা process আছে it's called perfusion মানে সেই perfusion process to 30 days লগে চলে আৰু 30 days লগে আমি এটো শিওর কৰিব লাগে যে মানে একো মানে experiment shouldn't fail if it fails we have to start over গতিকে hey long process to যদি day 29 of experiment to fail হৈ যায় কিবা কাৰণত তেতিয়া it's a huge drawback আৰু আকৌ start কৰা আকৌ material আনা আকৌ সব হেৰি কৰা it's it's a setback and a scientist can really be demoralized কিন্তু এইবিলাক challenge আমি accept কৰি we move on okay so now let me talk about rewards first reward to হৈছে আমি যোনবিলাক products বনাও এটো আপোনাক ইয়াত এটা ফটো দেখাইছো হেবিলাক থেৰাপিজত ইউজ হয় আৰু আমাৰ এটা স্পেসিফিক প্ৰডাক্ট আছে ব্যালেন্সড HCK293 এটো ইউজ হয় কোভিড ভ্যাকচিন অৰ ৰ মেটেৰিয়েলৰ দৰে আৰু এই অক্সফোৰ্ড ইউনিভাৰ্সিটি আৰু এষ্ট্ৰাজেনেকাৰ ভ্যাকচিনটো আমাৰ ৰ মেটেৰিয়েল ইউজ হয় এটো মই এটা টুইটাৰৰ পৰা পিকচাৰটো আনি ইয়াত দেখাইছো গতিকে যেতিয়া আমি এই ব্যালেন্স HCK293 টু কিছু বছৰ আগত লঞ্চ হৈছে এটো সেল কালচাৰ মিডিয়াম হয় আৰু HCK293 are the cells that are cultured using this product HCK stands for human embryonic kidney আৰু এই cells বিলাক host cells হয় আৰু ভ্যাকচিনৰ কাৰণে host cells বিলাকক গ্ৰো কৰা হয় আৰু তাৰ পিছত এই genetic material বা virus to introduce হয় ইয়াত এটা specific virus introduce হয় AAV বুলি আৰু এই ভাইৰাছটোৱে হোষ্টৰ ওপৰত they take over the host আৰু ভাইৰাছটো বহুত বেছিকে replicate হৈ পেলাই that becomes the vaccine আৰু কোভিশিল্ড ভ্যাকচিনটো same formula হয় গতিকে যেতিয়া আমি এটো ৰিয়েলাইজ কৰো যে ও আমি দেখুন যোনটো বেঞ্চত কাম কৰি আছো হেতুৱে গৈ পেলাই eventually it's helping a person and it's helping the mankind এটো বহুত ৰিৱাৰ্ডিং ফিলিং হয় আৰু তাৰ পিছত আৰু বহুত মানে মোৰ কাৰণে বহুত fulfilling experience hoy more lab number 1 to lab access thake aru lab means there is action aru enike ami bas computer agot bohi pelai kiba site thakiba na lage ami actually hands on experiments koribo paru so yat apuni mane etu ko bisaru je yat eta specific instrument ase near infrared আৰু near infrared spectroscopy বা Raman spectroscopy আমি ইউজ কৰি পেলাই আমাৰ প্ৰডাক্টস বিলাক চাও এই মোৰ ফেলো সায়েন্টিস্টে আৰু মই মিলি পেলাই সেল কালচাৰ মিডিয়াম we were studying cell culture medium আৰু আমি এটো ডিসাইড কৰিব মানে এটো পঢ়িব বিচাৰিছো যে near infrared spectroscopy ইউজ কৰি পেলাই কেনেকুৱা সিগনেচাৰ আহে আৰু সেল কালচাৰ মিডিয়াম বহুত কমপ্লেক্স হয় 70 to 100 different chemicals use মানে mix হৈ পেলাই বনে গটিকে হে product to study কৰা এটা বহুত ডাঙৰ challenge within itself so etu এই challenges bilak face kora is a lot of fun aru tar pisot amar community service koribole ami opportunities pau mane horu lora swali science hikaboloi ami amar organization e kiba kibi enekwa mane science fair nisina organize kore eitu ami ei horu lora swali hikai asu je nijor mukhor para ba thuir para keneke DNA to extract koribo pari so saliva there is DNA in saliva and we were trying to show them how you can see your own DNA gotike enike young population jodi ami nijor ব্যবহার বিষয়ে বা সায়েন্সৰ বিষয়ে কিবা কও পাৰো তেতিয়া তাহতে গম পাবো যে ও এটু এটা ফিল হয় maybe it will spark some curiosity in them aru third hoise conferences amar নিচিনা আমাৰ যোনটো ইন্ডাস্ট্ৰি হয় সেই ইন্ডাস্ট্ৰিৰ লাইক মাইন্ডেড মানুহ বিলাকে আমি লগ পাই থাকো কনফাৰেন্সেছত নিজৰ সায়েন্স লৈ যাব পাৰো পোস্টাৰ্স প্ৰেজেন্টেশনস এইবিলাক লৈ আমি যাও আৰু বেলেগেও লৈ আহে গতিকে একেলগে লগ খাই পেলাই
সায়েন্সৰ বিষয়ে কথা পাতা আৰু ডিসকাস কৰা চ্যালেঞ্জেস ডিসকাস কৰা এইবিলাক ভাল লাগে গতিকে এইবিলাক সব ৰিৱাৰ্ডছ হয় আৰু this is what keeps the job interesting তাৰপিছত মই এইটো টকৰ কাৰণে অলপ বায়োফাৰ্মা ইন ইণ্ডিয়াৰ ৰিসাৰ্চ কৰিলো মোৰ বেছি এক্সপেৰিয়েন্স নাই কাৰণ মই ইউএছ এত পিএইচডি কৰাৰ পিছত ইয়াতে থাকি গলো কিন্তু মোৰ এজন কলিগ আছে আমাৰ কোম্পানীৰে তেওঁৰ লগত ফোন কনভাৰসেশন হোৱাৰ পিছত মই কিছুমান পইণ্টছ ইয়াত লৈ আহিছো ফাৰ্ষ্টতে তো biopharma in biopharmaceutical industry in India is huge and it is at 70.2 billion আৰু global to আৰু বহুত ডাঙৰ হ'ব এইটো মানে total market evaluation jiman biopharmaceutical industry Indiaত আছে তাৰ total market capital would be around 70.2 billion which is big আৰু তেওঁ মোক কৈছে যে তেওঁ মানে hey মোৰ কলিগ জনে he interacts a lot with Indian biopharma and people who work there এটা কথা যদি তোমালোকে এইটো ফিল্ডত যাব বিচাৰা এটা কথা মানে মন দিবা যে theoretical knowledge is good জানিব লাগে concepts কিন্তু ল্যাবত access to lab is very important আমাৰ টাইমত তো বহুত কম ইউনিভাৰ্সিটি বায়োটেকনলজি বা biomedical engineering বা biomedical science offer কৰিছিল এতিয়া তো বহুত বেছি ইউনিভাৰ্সিটিজ বিলাকে বা কলেজেস বিলাকে এই কোর্সটো অফার কৰে যেতিয়া তোমালোকে কোর্সটো যদি লব বিচাৰা তেতিয়া এটো সাবা যে তোমালোকে ল্যাব hands on বা bench work to পাৰিবা নে নোৱাৰিবা কৰিব কাৰণ হেতু বহুত ইম্পৰ্টেন্ট হয় হেতু নহলে নোৱাৰিবা মানে কষ্ট হ'ব হেৰি কৰিবলৈ মানে contribute কৰিবলৈ এইটো ফিল্ডত আৰু ইণ্ডিয়াৰ হাবস বিলাক হৈছে বেংগলোৰ হায়দৰাবাদ চেন্নাই মুম্বাই পুনে আহমেদাবাদ ইয়াত তোমালোকে দেখিছা যে নৰ্থ ইষ্ট টু মানে দূৰৰ কথা নৰ্থৰ মানে নৰ্থ টু আই ডোন্ট নো পুনে অৰ মুম্বাই অৰ আহমেদাবাদ একো হেৰি নাই বেছি হাবস গতিকে this is an opportunity মানে যদি তোমালোকে শুনি আছা আৰু তোমালোকে এন্টাৰপ্ৰেনিয়ৰ হ'ব বিচাৰা নিজৰ লাইফত you can bring biopharmaceuticals to Ahom or to Northeast or to close by places so karon eitu fieldot mane business koriboloi process is more important to make the product mane jodi moi aji eitu decide koru je moi nijor job eri dim aru moi eta company khulim tetia moi basic mukhi lage cell ei je moi je kolu genetically engineered cells his cells or license to is the main tool I would need jodi mur hatot eneko license ase je moi cell machinery use kori product banabo paru then I will just need the infrastructure to make it happen so gotike ei fieldot kiba contribute koriboloi mane ami rocket scientist hobo na lage we just need the right mindset আৰু কিছুমান ইন্ডিয়ান কোম্পানিজৰ মই নাম লিখিছো ইন্টাস সান ফাৰ্মা বায়োকন তো বহুত আই ডোন্ট নো কিমান বছৰ পুৰণা কিন্তু বায়োকন যোন লেডিয়ে ষ্টাৰ্ট কৰিছিল কিৰণ মজুমদাৰ শ তেওঁ নিজৰ গ্যাৰেজত ষ্টাৰ্ট কৰিছিল এই কিছু ডেকেডছ আগত তেওঁৰ এটো ভিজনাৰী আছিল হেতু সময়ত আৰু তেওঁ এটো দেখিছে যে এনেকুৱা এটা মই সিস্টেম ইউজ কৰি পেলাই বায়োলজিক বনাই পেলাই বেছিব পাৰিম সো তেওঁ এক গুটে নিজৰ নলেজ আনি ইন্টেলিজেন্স আনি পেলাই সৰু নিজৰ দেউতাৰ পৰা 10,000 rupees লৈ নিজৰ কোম্পানী ষ্টাৰ্ট কৰি আজি বহুত ডাঙৰ মেবি 10 billion এনেকুৱা ইন্ডাষ্ট্ৰি হৈ গৈছে বায়োকন সো someone can actually make a difference and help patients আৰু বাকি পঢ়ি লবা এইবিলাক ডক্টৰ ৰেডিজ ভাৰত সিৰাম আৰু সিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া এটসেট্ৰা okay so maybe I should check the chat যদি questions আছে please মোক কৈ দিব দেই okay so I would almost like to wrap up আৰু মই কিছুমান কি টেকঅৱেজ আছে আৰু এই কি টেকঅৱেজ মানে মোস্টলি মই কি ক'ব বিচাৰো আজি ষ্টুডেন্টছক মোৰ মানে okay মোৰ
Shankar Academy journey start হৈছিল 1993 1993 পৰা এতিয়া almost 30 years হৈ গল ইমান সময়ত মানে বহুত বেছি বহুত চেঞ্জেস আৰু বহুত ডিফারেন্ট লাইফ সিচুয়েশন আমি ফেস কৰিব লাগে কিন্তু কিছুমান বস্তু আছে হেবিলাক ইউনিভার্সাল হয় মই স্টুডেন্ট হম মই স্টুডেন্ট নহয় ওয়ার্কিং প্রফেশনাল বা মাদার বা অন্য কিবাও তাত বহুত মানে বেসিক ফাউন্ডেশনাল বস্তু কিছুমান একে ৰৈ যায় আৰু হেতু হৈছে হার্ড ওয়ার্ক স্টুডেন্ট লাইফৰ পৰা এতিয়া লগে মই এইটো এক্সপেৰিয়েন্স কৰিছো যে কষ্ট নকৰাকে একো নহয় কষ্ট কৰিবলৈ আমাৰ বহুত কেপাসিটি থাকে আমি এনেকে হিউম্যানছত ইভলভ হৈছো আৰু কষ্ট কৰা আমাৰ ভিতৰতে আছে কিন্তু যদি আমি যি কামত কষ্ট কৰি আছো সেই কামটো এনজয়ও কৰো তেতিয়া এনেকুৱা নালাগে যে কষ্ট কৰি আছো ফৰ এক্সাম্পল মই এতিয়া মোৰ প্ৰফেশনাল লাইফত কেতিয়াবা বহুত দেৰি লগে কাম কৰিবলগীয়া হয় কিবা কিবি থাকে মিটিংস থাকে আৰু ঘৰ অহা পিছত ঘৰত অহা পিছত মোৰ ফ্যামিলি আছে আৰু কেতিয়াবা ঘৰতো বহুত কাম থাকে খানা বনোৱা মেক sure the family is well fed আৰু ঘৰৰ সৰু খুৰা কাম তে এনেকুৱা কেতিয়াবা ফিল হয় যে মোৰ দুটা জব আছে এটা তোমাৰ কৰি আহি আছো আৰু এটা ঘৰত আহি পেলাই আৰু এটা কিবা ডাঙৰ অপাৰেশনস আছে সো কিন্তু যদি মই ফান কৰো মই খানা বনাই ভাল পাওঁ গতিকে মোক এনেকুৱা কেতিয়াও নালাগে যে মই এইটো কৰিব লাগে এতিয়া এনেকুৱা ফিলিং নাহে কিন্তু কষ্ট হয় অফ কোর্স হার্ড ওয়ার্ক ইজ ইউ ক্যানট রিপ্লেস ইট কিছুমান টেকনিক ইউজ কৰি পেলাই আমি অলপ স্মাৰ্টলি কাম কৰিব পাৰো বা সহজ কৰিব পাৰো নিজৰ কামটো কিন্তু কষ্ট কৰাটো ভয় নকৰিবা তোমালোকে সবে কষ্ট কৰিব পাৰে আৰু সেকেন্ড ইম্পৰ্টেন্ট থিং হল কিবা হবি থাকা এইটো এই কথাটো মই ইমান গুৰুত্ব নিদিছিলো যেতিয়া মই সৰু আছিলো কাৰণ আমাৰ যোনটো এনভায়ৰনমেন্টত মই ডাঙৰ হৈছিলো তাত খালি পঢ়া লিখাই সব আছে মানে আমাৰ মা দেউতাই মোক এইটোৱে কৈছে পঢ়াত মানে ভাল হ'ব লাগে আৰু পঢ় আমি আমাক আৰু একো কৰিবলৈ ইমান উৎসাহিত কৰা নাছিল সেইটো সময়ত আৰু ইমান অপৰচুনিটিজও নাছিল মই যেতিয়া সৰু আছিলো তেতিয়া ড্ৰয়িং শিকিছিলো এটা আৰ্ট স্কুলত গৈ পেলাই এলিমেন্ট মানে ক্লাস 5ত আছিলো সাগে আৰু মানে মই বহুত এনজয় কৰিছিলো কিন্তু কিবা কাৰণত সেইটো কন্টিনিউ কৰিব নোৱাৰিলো গতিকে মই আৰ্ট বা মিউজিক বা স্পোর্টস এইবিলাকত সবত ৰৈ গল মোৰ মানে মই একো এক্সপেৰিয়েন্সে নাপালো মানে স্পোর্টসতো স্কুলত খেলিছিলে স্পোর্টস খেলিছিলে কিন্তু আমি এই লুকা ভাকু বা কবাড্ডি খেলিয়ে মানে হেৰি কৰিলৈ কোনো স্পোর্টস এনেকে নেখেলিলো এতিয়া যেতিয়া উভতি মানে নিজৰ লাইফক চাও তেতিয়া এইটো ভাবো যে কিবা এটা যদি কাল্টিভেট কৰা হেতেন ইভেন প্লেইং এন ইনস্ট্ৰুমেন্ট it would have been an outlet hetu mor nai gotike etia ei jeta okay I will take that as a yes okay so etu তোমালোকে মানে লাইটলি নলবা পঢ়াশুনা তো বহুত ইম্পর্টেন্ট হয় কিন্তু পঢ়াশুনাৰ বাহিৰে maybe reading is your hobby reading different books or maybe painting or maybe music or something so this is very important কারণ এই বস্তুটোৱে যেতিয়া জুনদিনা তোমাৰ বহুত কষ্ট হ'ব বা কেতিয়াবা তোমালোকে ফেইল কৰিবা সেই সময়ত তোমালোকক এই বস্তুবিলাক লাগিব আৰু থাৰ্ড কিউৰিওসিটি বহুত কোৱেশ্চনস খুদিবা তোমালোকে যদি লাইফত নুখুধা কিবা তেতিয়া কেতিয়াও আনসাৰ নাপাবা খুদিলে পাবা বুলি নাই you can always ask questions and you may not be satisfied with the answer kintu curiosity is very important aru not judgmental a line to be curious not judgmental moi actually at a tv show khunisu tv show naam hoise Ted Lasso anyway tat khuni bela moi I could totally relate to it karon be curious to ami sobe hom curiosity ase amar we are humans we are curious beings kintu amar already
notions বা আমাৰ already judgment থাকে কথাবিলাকক লৈ পেলাই যে এইটো ভাল এইটো বেয়া এনেকে কৰা ঠিক হ'ব এনেকে কৰা ঠিক নহ'ব সেই judgmentটো এৰি পেলাই যদি plain curiosity ৰাখিব পাৰো লাইফত towards a subject or towards whatever it is that you are going through তেতিয়া তোমালোকে লাইফটো বেছি enrich মানে লাইফটো এনজয় বেছিকৈ কৰিব পাৰিবা কাৰণ it will be blank তোমালোকৰ নিজৰ thoughts বিলাক বা নিজৰ যি জানা আগৰ পৰা হেবিলাকে দি তোমালোকে মানে ব্লাইন্ড নকৰিবা বস্তুবিলাক so মই অলপ দেৰি ব্ৰেক লম just to see যদি কিবা questions আছে বা কোনোবাই কিবা সুধিব বিচাৰিছে so students নিজকে unmute কৰিব পাৰে নোৱাৰে Oh, paribo. They can unmute. Hangomitra, do you want to say something? Chandana, to me, yeah, kisuman question ase. Moi koidim ka. Are you done with your presentation? Yeah, I just had a couple of slides. Mane mur nijor storyline of loi pela dutaman slide ase. Yeah, but I thought maybe if someone has a question on the subject. ঠিক আছে আমি কেটামান কোৱেশ্চন লব পাৰো এতিয়া এটা আইছে অংকিতা গগৈ পৰা অংকিতা গগৈ আছে নেকি ইয়াতে Ankita Gogoi nai, I think this is from YouTube. Okay, Ankita Gogoi প্ৰশ্নটো সুধিছে Hello ma'am, I am a 6th semester student in BSc Botany Honors. Can you please tell how can I join this genre of biopharmaceutical system? Chandana শুনিছানে I think botany এতিয়া শুনিছো yes তুমি শুনিলা নে কোৱেশ্চনটো নাই Okay, I am a 6th semester student in BSc Botany Honors. Can you please tell how can I join this genre of biopharmaceutical system? Okay, so yeah, তুমি জুনিয়া কোৱেশ্চন সুধিছে তেওঁ কৈছো তুমি ফাৰ্ষ্টতে এটো নিজৰ কোৰ্স ওয়ার্কটো পুৰা কৰিবা আৰু botany is a subject that is that can তুমি মুভ হ'ব পাৰিবা botany পৰা biopharma লৈ কাৰণ plant cells of use কৰিও plant cells of use কৰিও বহুত biopharma বহুত application আছে in fact plant world ote বহুত application আছে মোৰ এজন কলিগ আছিল তেওঁ মানে plant world পৰা animal cell world plant cell world পৰা animal cell world switch কৰিছে যেতিয়া তেওঁ plant based মানে science কৰি আছিল he was trying to make a tomato that wouldn't rot গতিকে genetic modification of plant cells is also a huge field গতিকে তুমি কোর্স ওয়ার্কটো পুরা কৰোতে এইটো নিজকে খুদিবা যে তুমি কোনটো ফিল্ডত কাম কৰিব বা কন্ট্ৰিবিউট কৰিব বিচাৰা তুমি যদি প্লান্ট সেলত মানে নিজকে হেতু তোমাৰ কাৰণে ফুলফিলিং হয় you can just continue because there are lots of opportunities মই মোৰ ফিল্ড হেতু নহয় গতিকে মই হেতু টপিক লৈ আহা নাই কিন্তু that is also equally valid আৰু যদি তুমি biopharma বা medicinal world হুমাব বিচাৰা তেতিয়া তুমি internship চাব পাৰা বা তুমি নিজৰ কোর্স ওয়ার্কটো পুৰা কৰি পেলাই তুমি যদি মাস্টার্স কৰিব বিচাৰা মাস্টার্সত তুমি বেলেগ টপিক লব পাৰা which is more related to biomedical engineering or biosciences or biology গতিকে এইবিলাক চয়েসেস আছে তোমাৰ লগত I hope I answered your question Chandana আৰু এটা কোৱেশ্চন আছে ক্ষীৰোদ গগৈ ক্ষীৰোদ গগৈ আছে নেকি ইয়াতে তুমি নিজে খুদিব পাৰা আনমিউট কৰি দিম তুমি নিজে খুদা ক্ষীৰোদ ক্ষীৰোদ তুমি খুদিব পাৰা মেম মই মানে বিএসসি 6th সেমিস্টার পঢ়ি আছো ফিজিক্সত মেম মই ইন ফিউচাৰ মেডিচিন লাইনত যাব বিচাৰো মই পাৰিম নে
ফিজিক্সত আছা তুমি BSc কৰি আছো তুমি কি কৰিব বিচাৰা মানে তোমাৰ কি ইন্টাৰেষ্ট আছে actually I'm interested in doing research in medicine technology in future medicine research বুজিছো আৰু এইটো কিমান তোমাৰ কোৰ্স ওয়ার্কটো পুৰা হ'ব মানে তুমি বিএসসি কৰি আছা ন ফিজিক্সত semester হয় last semester সেমিস্টাৰত আছে আচ্ছা ভাবিছো ৰবা তোমাৰ অপশনস কি হ'ব আচ্ছা আজিকালি আমাৰ ফিল্ডত ডেটা সায়েন্স বা কম্পিউটাৰ ৰিলেটেড কাম বিলাকো বহুত আহিছে তোমালোকেতো শুনিছা চাগে আৰ্টিফিশিয়াল ইন্টেলিজেন্স মেশিন লাৰ্নিং বিগ ডেটা এইবিলাক নাম গতিকে আমাৰ ফিল্ডত ডেটা সায়েন্স কেনেকৈ ইউজ হয় এটলিষ্ট মই মানে মোৰ ডাইৰেক্ট ফিল্ডৰ কথা কৈছো আমি হেৰি ইন সিলিকো মিডিয়া ডিজাইন কৰিব বিচাৰো মানে আমাৰ জি ইনফৰমেশন এতিয়ালৈকে আমি মানে কালেক্ট কৰিছো এই ইনফৰমেশনটো ইউজ কৰি পেলাই কেনেকৈ আমি বেছি প্ৰেডিক্টিভ হ'ব পাৰিম আৰু কেনেকৈ আমি সেই ইনফৰমেশনক ম্যাক্সিমাইজ কৰি ভ্যালু উলাব পাৰো হেবিলাক ফিল্ড আছে আৰু তাত আমাৰ ডেটা সায়েন্টিস্ট হিচাপত আমাৰ সায়েন্টিস্ট বিলাক আহে সো মেবি ডেটা সায়েন্স ইজ আ ফিল্ড যোনটো তুমি তোমাৰ ফিজিক্সৰ পৰা বেসিক ক্লোজ হ'ব সাগে আৰু আৰু মই নাজানো মেবি ইউ ওয়ান্ট টু ডু এমএসসি ইন আ কমপ্লিটলি ডিফারেন্ট ফিল্ড হেতু তুমিয়ে ডিসাইড কৰিব লাগিব যে তুমি কি কৰিব বিচাৰা কিন্তু তুমি এইটো নাভাবিবা যে তুমি ফিজিক্স ললা আৰু তোমাৰ যদি মন আছে মেডিসিনাল কেমিস্ট্রি পঢ়া তোমাৰ ৰাস্তা বন্ধ হোৱা নাই ৰাস্তা কেতিয়াও বন্ধ নহয় ইউ ক্যান অলওয়েজ ওপেন দ্য ডোৰ আৰু তুমি তুমি চাই ল'ব লাগিব যে তুমি কিহত কোনটো সাইডত কন্ট্ৰিবিউট কৰিব বিচাৰা মোৰ recommendation হৈছে maybe you want to stay towards data analysis কারণ তাত বহুত বেছি hands on কাম না লাগে কিন্তু যদি তুমি opportunity পোৱা bio related কিবা এমএসসি কৰিবলৈ আৰু তুমি গুটে ফিল্ড টু সুইচ কৰি ফিজিক্সৰ পৰা বায়োলজিত আহিব বিচাৰা তেতিয়া তুমি বেছি কষ্ট কৰিব লাগিব কিন্তু কষ্ট কৰিব পাৰিবা আৰু তুমি হসাকে এইটো বিচাৰা যদি you can make it happen for yourself unrelated so like tomar jodi mane moi because I am related to medical field so he karone moi tomar karone kobo khorichu for road so say like I mean to me jodi mane not biopharmaceutical exactly say medicinal related field to me jabo khojisa maybe you can probably try biomedical engineering so from a physics background so I think like that might be an option for you also. So that will be somewhat related to physics. You can use your physics knowledge and do something further in biomedical engineering. Yes, thank you sir Yeah. Chandana aru eta proshno ase Ansi Paul Ansi I think ase tumak unmute kori disu tumi nije khudile ভালকে প্ৰশ্নটো সুধিব পাৰিবা ৰিফাত মই আনমিউট কৰিব খুজিছো পঢ়া নাই তুমি কৰি দিব পাৰিবা নেকি ইয়া মই কৰি দিছো she may not be তুমি খুধি দিয়া ভাল নেকি I think মই খুধি দিছো microphone problem হ'ব পাৰে right ma'am is biochemistry is better option or biotechnology after graduation in BSc Zoology biotechnology versus biochemistry actually better or worse to nai duitai valid option hoy তুমি যদি biotechnology jua biotechnology can be maybe more practical aru more applicable to the real world biochemistry sage all theoretical hobo kintu duitai valid option hoy biochemistry bahut huge field hoy tat tumi link koribo bisariba biology aru chemistry aru biotechnology fielder bhitorot tumi ki boli koy plant plant cells animal cells anything is applicable within biotechnology so
তুমি দুটাৰ ডিফাৰেন্সটো ফাৰ্ষ্টতে বুজি লবা তাৰ পিছত তুমি ডিসাইড কৰিব পাৰিবা যে তোমাৰ কাৰণে কি ভাল হ'ব কিন্তু মই এইটো ক'ব নোৱাৰিম যে এইটো ভাল হ'ব আৰু এইটো ভাল নহয় দুইটাই ইকুৱেলি ভ্যালিড অপচন হয় আৰু এতিয়া নাই তুমি শেষ কৰি পেলাই আৰু কোৱেশ্চন থাকিলে আমি definitely yeah of course okay so মই just কাৰণ এইটো program students or কাৰণে হয় মই ভাবিছো যে মই if I talk about how I evolved as a student and how I got here হেতু অলপ maybe relate কৰিব পাৰিবা তোমালোকে মোৰ student life বহুত পুৰণা মানে almost 30 years ago পৰা start হৈছে গতিকে technology আৰু সব বহুত Oh, before I start, মোৰ এইটো email address হয় যদি তোমালোকৰ প্ৰশ্ন থাকে কিবা স্পেসিফিক এতিয়া খুদিব পাৰা নাই বা খুদিব বিচৰা নাই তেতিয়া তোমালোকে মোক ইমেইল কৰি পেলা খুদিব পাৰিবা আৰু মই মানে সৰু ভাগত নিজৰ হেৰিটো মোৰ ষ্টুডেন্ট লাইফৰ পৰা ইয়াত কেনেকৈ পালো হেতু ডিভাইড কৰি দিছো মোৰ মই অসমতে ডাঙৰ হোৱা আৰু মোৰ দেউতা ভেটেনাৰী সাৰ্ভিসেছত আছিলে গতিকে আমাৰ ট্ৰান্সফাৰ হৈছিল বেলেগ ঠাইত অসমত মোৰ জন্ম মংগলদৈত হোৱা মই সেন্ট্ৰেল স্কুলত পঢ়ি ডাঙৰ হৈছো ক্লাছ 10 লগে কেন্দ্ৰীয় বিদ্যালয় মিছামাৰীত পৰা মই গ্ৰেজুৱেট কৰিছো আৰু সেই ক্লাছ 10 যেতিয়া পাস কৰিলো তেতিয়া মোৰ দেউতাৰ পোষ্টিং বিশ্বনাথ চাৰিআলিত হৈছিল গতিকে আমি সেই ঠাইটো এৰি আহিব লগিয়া হল সেই কাৰণে মই 11 আৰু 12 কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা পঢ়িব নোৱাৰিলো তেতিয়া মই কটন কলেজত যাব ইচ্ছা কৰিছিলো কিন্তু যেতিয়া কটন কলেজত এডমিশন ল'ব গলো তেতিয়া মই ৰিয়েলাইজ কৰিছো যে শংকৰ একাডেমি বুলি স্কুল আছে আৰু সেই স্কুলত ইউনিফৰ্ম পিন্ধি যাব পাৰি আৰু টাই পিন্ধি যাব পাৰি আৰু হেয়া দেখি মোৰ কিবা এটা ভাল লাগে গতিকে মই নিজৰ দেউতাক কলো যে মই শংকৰ একাডেমিতে পঢ়িম 11 আৰু 12 তাৰ পিছত তাত এইটো জাস্ট এটা random picture from Google তাত মই 11 আৰু 12 ক্লাছ পাস কৰিলো কিন্তু দুটা মেইন মানে মোৰ কাৰণে দুটা মেইন লাইফ চেঞ্জিং ইভেন্ট হৈছিল তাত এটা হৈছিল যে যেতিয়া মই ক্লাছ 11ত আছিলো মই ৰিয়েলাইজ কৰিছো যে মই বায়োলজি ভাল নাপাওঁ এইটো অলপ আইৰনিক হয় কাৰণ মই এতিয়া যোনটো ফিল্ডত কাম কৰো তাত বায়োলজি বহুত ইম্পৰ্টেন্ট হয় কিন্তু ক্লাছ 11ত মই কাকো নুকুৱাকে বায়োলজি সাবজেক্ট এৰি দিছিলো যেতিয়া ককৰোচ আৰু ফ্ৰগ ডাইসেক্ট কৰিব লগিয়া হল আৰু মই ষ্টেটিষ্টিক্স লৈছিলো আৰু এই কথাটো দি মোৰ মা দেউতাই মানে ভাল পোৱা নাছিল মই মানে তেখেত সকলোৱে বিচাৰিছিল যে মই যদি মেডিকেল ডক্টৰ হওঁ ভাল হ'ব বুলি কিন্তু মই হেতু নিজৰ অপৰচুনিটিটো নিজে কিল কৰিলো কিন্তু মোৰ একো ৰিগ্ৰেট নাই কাৰণ মই ভাল নাপাইছিলো এই সাবজেক্টটো আৰু এইটো নম্বৰ 1 যে মই বায়োলজি এৰিলো আৰু নম্বৰ 2 ডিসিজন হল যে মই কেমিষ্ট্ৰি পঢ়িম ডিসিজনটো মই ক্লাছৰুমত বহি পেলাই লৈছো সেই ক্লাছৰুমত মোৰ টিচাৰে শিকাই আছিল যে কেনেকে আইৰণটো পিউৰিফাই কৰিব পাৰি আইৰণ অৰৰ পৰা so at that moment মোৰ এনেকুৱা লাগি যে বাপৰে এই সাবজেক্টটো কিমান ধুনিয়া বস্তু শিকিব পাৰি I was somehow fascinated আৰু মই সেই ডিসিজনটো ক্লাছৰুমত বহি ললো যে মই আগত গৈ পেলাই বিএসসি পঢ়িম বায়োলজি কেমিষ্ট্ৰি সেই ডিসিজনটো কনফাৰ্ম আছিল মানে মই হেয়াই কৰিম কিন্তু মই মোৰ মা দেউতাৰ মন ৰাখিবৰ কাৰণে ইঞ্জিনিয়াৰিংৰ এক্সামছটো দিলো কিন্তু মই অফ কোৰ্স মোৰ ইন্টাৰেষ্ট নাছিল ইঞ্জিনিয়াৰিংত আৰু মই কতো একো সিটু পোৱা নাই আৰু মই মোৰ ডিসিজন আছিল মই কটন কলেজৰ পৰা বিএসসি কেমিষ্ট্ৰি পঢ়িম কিন্তু যেতিয়া কটন কলেজত এডমিশন লোৱা মানে প্ৰসেস চলি আছিল হেতু সময়ত মোৰ আমাৰ ঘৰ মই তেতিয়া বিশ্বনাথ চাৰিআলিত আছিলো আমাৰ ঘৰৰ ওচৰত খুৰা এজনে আহি ক'লে যে তোমাৰ নম্বৰ দেখোন ভাল তুমি দিল্লী ইউনিভাৰ্চিটি কিয় নোযোৱা তেতিয়া দিল্লী ইউনিভাৰ্চিটি যোৱা যে এটা অপচন আছে হেতু মই ফাৰ্স্ট টাইম শুনিছিলো যে মই অসমৰ বাহিৰত গৈ পেলা বিএসসি পঢ়িব পাৰিম আৰু দিল্লী ইউনিভাৰ্চিটিত কেনেকে যায় কি আছে ক্যাম্পাস বিলাক কেনেকুৱা কিমান কলেজ আছে কিমান মাৰ্কস লাগে একো নাজানো
তাৰ পিছত যেতিয়া আমি চাৰিআলিত আছিলো এনেকে খবৰ আহিছে কৰবাৰ পৰা মোক কোনোবাই ক'লে মনত নাই এক্স্যাক্টলি কোনে যে আমাৰ ঘৰৰ পৰা অলপ দূৰ 3 ঘণ্টা মান দূৰ গহপুৰৰ আগত কলাবাৰী ঠাইত এজন ল'ৰা তেওঁৰ নাম হৈছে দিগন্ত বৰা তেওঁ অলৰেডি পঢ়ি আছিল দিল্লী ইউনিভাৰ্চিটি তাৰপিছত আমাক ক'লে যে তোমালোকে গৈ পেলাই খবৰ কিয় নোলোৱা মেবি সাম ইনফৰমেশন পাবা কেনেকে যাব পাৰি তাৰপিছত সেইটো সময়ত মোৰ ফ্ৰেণ্ডছ বিলাককতো সব এৰি আহিছিলো গুৱাহাটীতে মোৰ কোনো মানে শংকৰ একাডেমীৰ ফ্ৰেণ্ড মোৰ লগত তেতিয়া নাছিল কিন্তু মোৰ বিশ্বনাথ চাৰিআলিতে ফ্ৰেণ্ড এজন আছিল প্ৰাঞ্জল তেওঁ আৰু মই বাছত উঠি গলো গহপুৰ আৰু কলাবাৰী আৰু গৈ পেলাই যেতিয়া আমি দিগন্ত বৰাৰ ঘৰ পাইছো তেতিয়া ৰিয়েলাইজ কৰিলো যে তেওঁ ঘৰত নাই মামাৰ ঘৰত গৈছে তোমালোকে ভাবা আমাৰ টাইমত ইনফৰমেশনটো বহুত ৰেয়াৰ আছিল আমি নাজানোৱে যে কেনেকে হ'ব এতিয়াতো তোমালোকে গুগল কৰি পেলাই সব চাব পাৰা কেনেকে আছে কোড কি এডমিশন লাগে you know biochemistry options ki biotechnology options ki এইবিলাক সব easily available আমাৰ সময়ত নাছিল গতিকে অলপ মানে বেয়া লাগিল যে ইমান আহিলো কিন্তু মানে কামটো নহল কিন্তু তেখেতৰ মায়ে আমাক ফোন নম্বৰ দিছিল আৰু ফোন নম্বৰ দি পেলাই কৈছে যে মামাৰ ঘৰৰ ফোন নম্বৰ হয় কথা পাতিব পাৰা তাৰ পিছত মই ঘৰ আহি ফোন কল কৰিলো আৰু যি কোৱেশ্চনছ আছিল কেনেকে হ'ব কিমান পাৰ্সেন্টেজ লাগে কিমান পইচা লাগে ফিজ কিমান এইবিলাক সব যিমান যি কোৱেশ্চনছ আছিল সেইবিলাক সুধি পেলাই মোৰ কোৱেশ্চনছ বিলাক মোৰ মনত নাই কিন্তু মোৰ এয়া মনত আছে যে যেতিয়া মই ফোনটো ৰাখা পিছত মই মোৰ মা দেউতাক আহি কৈছো যে আমাৰ নিচিনা ল'ৰা ছোৱালী দিল্লীত পঢ়ি আছে মইও যাব পাৰি যাম দিল্লী মানে বহুত সৰু সৰু ইভেন্টছৰ ওপৰত আমি মই এটলিষ্ট এইটো টাইমত ডাঙৰ লাইফ ডিসিশন ল'বলগীয়া হৈছিল কাৰণ বেছি এক্সপোজাৰ নাছিল মানে এনেকুৱা এটা পৰিবেশ নাছিল যে সবে মিলি পেলাই যাম বা কিবা গতিকে সেই ডিসিশনটো জাস্ট দ্যাট ওয়ান ফোন কল কিন্তু দিল্লী গৈ পেলাই দিল্লী গৈ পেলাই দেখিলো যে মোৰ নিচিনা বহুত আৰু ল'ৰা ছোৱালী অসমৰ আছে কিছুমান পঢ়ি আছে আৰু তাত গৈ আমি ইনিশিয়ালি আসাম হাউসত আছিলো আৰু যেতিয়া আসাম হাউসত আছিলো তেতিয়া বহুত মোৰ নিচিনা আৰু ল'ৰা ছোৱালী আছিল এডমিশন ল'ব আহা ইনফ্যাক্ট কিছুমান ল'ৰা ছোৱালী বিএসসি এডমিশন ল'ব আহিছে কিন্তু এডমিশন ল'ব আহা টাইমতে তাহতে ইঞ্জিনিয়াৰিংত সিট পোৱা ৰিজাল্ট আহিল বা কিবা ৰিজাল্ট আহিল এৰি গুছি আহিল কিছুমানে ডেন্টিস্ট্ৰি পালে কিছুমানে কৰবাত মেডিকেল পালে গতিকে মানে সব অপশনছ বিলাক ইভালুৱেট কৰি আছিল সেইটো সময়ত ল'ৰা ছোৱালী কিন্তু এনিৱে মই হিন্দু কলেজ বা সেইন্ট ষ্টিফেন্সত এডমিশন নাই পোৱা মোৰ মাৰ্কস যিমান আছিল সেইটো মাৰ্কস বেসড আছিল সেইটো টাইমত মোৰ মাৰ্কস লৈ পেলাই মই মিৰাণ্ডা হাউসত এডমিশন পালো আৰু 3 বছৰ তাত পঢ়োতে মই মানে সেই এক্সপেৰিয়েন্সটো বেলেগ ষ্টেটত থাকা দিল্লীৰ কালচাৰ খানা ভাষা কেমিষ্ট্ৰি ডিটেইলছ বিলাকে এইটো ক্লাছৰুমৰ ফটো হয় আমি টাইট্ৰেশন কৰিছিলো আৰু বেলেগ বেলেগ কনসেপ্টছ শিকিছিলো যে ৰিঅ্যাকশন কৰি পেলাই কেনেকে কেমিক্যাল স্ট্ৰাকচাৰ চেঞ্জ হয় যেতিয়া অক্সিডেশন ষ্টেট টু চেঞ্জ হয় তেতিয়া কালাৰ কেনেকে চেঞ্জ হয় এইবিলাক কনসেপ্টছ বিলাক বহুত ভালকে ইন্ট্ৰোডিউস হৈছিল দিল্লী ইউনিভাৰ্চিটি আৰু বিভিন্ন ঠাইৰ পৰা ষ্টুডেন্টছ আহিছিল সেই বিভিন্ন ঠাইৰ ষ্টুডেন্টছৰ লগত ইন্টাৰেক্ট কৰি পেলাই মই এইটো গম পালো যে আইআইটি যোনটো কি টেকনিক্যাল ইনষ্টিটিউট হয় তাতো এমএসসি পঢ়িব পাৰি এমএসসি পঢ়িবলৈ মানে খালি ইউনিভাৰ্চিটিতে যাব নালাগে আমি ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজিত গৈ এমএসসি কৰিব পাৰে এইটো মোৰ কাৰণে বহুত নতুন ইনফৰমেশন আছিল গতিকে যেতিয়া থাৰ্ড ইয়াৰ বিএসসিত আহিলো তেতিয়া থাৰ্ড ইয়াৰ বিএসসিত আহা পিছত মই ডিসাইড কৰিলো যে দিল্লী ইউনিভাৰ্চিটিৰ পৰা এমএসসি কৰিম মানে সেইটো মোৰ সেট আছিল যে এমএসসি লগে মই পঢ়িমে কিন্তু দিল্লী ইউনিভাৰ্চিটিত এমএসসি ডিসাইড কৰাৰ পিছত মই আইআইটি দিল্লী আৰু আইআইটি কানপুৰৰ এক্সাম দিছিলো মোৰ আইআইটি দিল্লীত মই সিট নাপালো গতিকে মই বহুত মানে আশা বাদ দিছিলো যে যেতিয়া আইআইটি দিল্লীতে নাপালো বাকি ক'তনো পাম বুলি আই ওয়াজ প্ৰিটি সেট যে মই দিল্লী ইউনিভাৰ্চিটিৰ পৰা এমএসসি কৰিম কিন্তু মই অসম গৈ থাকোতে ৰাস্তাত কানপুৰ আহে দিল্লীৰ পৰা অসম যাওঁতে আমিতো ট্ৰেইনত ট্ৰেভেল কৰিছিলো লম্বা গতিকে অসম যোৱা ৰাস্তাত যে পৰে সেইটো ভাবি পেলাই ৰাস্তাত নামি পেলাই মই
পৰীক্ষাটো দি লম কানপুৰৰ এনেকে ভাবি পৰীক্ষা দিলো আৰু মোৰ এডমিশন হ'ল IIT কানপুৰত আৰু IIT কানপুৰত যেতিয়া সোমালো হেতু মোৰ কাৰণে বহুত মানে বহুত ডিফাৰেন্ট এক্সপেৰিয়েন্স আছিল ফাৰ্স্ট সেমিস্টাৰত মই ফাৰ্স্ট সেমিস্টাৰত যেতিয়া তাত সোমালো মোৰ কাৰণে বহুত টান আছিল কোৰ্স ৱৰ্ক আৰু পঢ়া লিখা বিলাকো বহুত টান আৰু বহুত চুকা লৰা ছোৱালী আৰু বহুত ধেৰ মানে হিউজ ক্যাম্পাস বহুত opportunities আৰু options আছিল বেলেগ বেলেগ ক্লাস লোৱা মানে মই একদম লস্ট হৈ গৈছিলো ফাৰ্স্ট সেমিস্টাৰ আৰু মোৰ মাৰ্ক শিটটো বহুত বেয়া আহিছিল মোৰ ফাৰ্স্ট আমাৰ তাত গ্ৰেডিং সিস্টেম হৈছিল out of 10 গতিকে 10 or ভিতৰত you have to at least get 6 you have to be at least a 6 pointer আৰু যদি 6 মানে 60% অতকৈ কম আহে তেতিয়া স্কুল মানে ইনষ্টিটিউটে অ্যাকশন লয় মানে কিবা এটা কৰিব হয়তো তোমাক কাউন্সেলিং কৰিব তোমাৰ ঘৰত লেটাৰ পঠাব মোৰ ফাৰ্স্ট সেমিস্টাৰত 5.8 মাৰ্কস আহিছিল কাৰণ মই বহুত কালচাৰেল এক্টিভিটিছত পাৰ্টিসিপেট কৰিলো পঢ়া শুনা মোৰ কাৰণে বহুত টান হৈ গৈছিল মানে মোৰ এটা এনেকুৱা ফেজ আছিল লাইফত যে মই নিজকে মানে ডিসকভাৰ কৰি আছিলো মই নাজানো মই কি কৰি আছো কাৰণ যেতিয়ালৈকে মই BSc ত আছো বা শংকৰ একাডেমিত আছো মই বহুত পঢ়ো আৰু বহুত মানে ক্লাছত সবতকে বেছি মাৰ্কস মোৰে আহক এনেকে মানে মই ড্ৰিভেন আছিলো মানে মাৰ্কস মানে ম্যাক্সিমাম মাৰ্কস আনিবৰ কাৰণে কিন্তু IIT ত কৈ হেই স্ট্ৰ্যাটেজি জিনটো মোৰ আছিল হেতু কাম নকৰিলা আৰু মই বুজিও নাপাও কোৰ্স ৱৰ্ক বিলাক কি পঢ়াই আছে কি নাই পঢ়োৱা গতিকে যেতিয়া মোৰ মাৰ্কস ইমান কম আহিল ফাৰ্স্ট সেমিস্টাৰত তেতিয়া মই ৰিয়েলাইজ কৰিলো যে এনেকে নচলিব মই কিবা এটা চেঞ্জ কৰিব লাগিব আৰু মই কালচাৰেল এক্টিভিটিজ মানে সৰুতেতো মানে নাচ গানা এইবিলাকত একো বেছি পাৰ্টিসিপেট কৰা নাছিলো কিন্তু তাত গৈ পেলা বহুত কৰিলো গতিকে হেবিলাকো কমাব লাগিব এনেকে ভাবিলো তাৰ পিছত সেকেন্ড সেমিস্টাৰৰ পৰা চাৰিটা সেমিস্টাৰে আছিল সেকেন্ড থাৰ্ড এণ্ড ফৰ্থ সেমিস্টাৰত মই বহুত মানে কষ্ট কৰিলো সেকেন্ড সেমিস্টাৰত মোৰ মাৰ্কস আহিছিল 7.9 which is really good মানে 5.8 ৰ পৰা 7.9 যাওতে জুৱাটো মোৰ কাৰণে ডাঙৰ মানে তাতটো বহুত চুকা লৰা চলি আছিল তাহাতে there were some students যোনে কি সদায় 10 পায় মানে মোৰ হেতু গোল নাছিল যে মই সদায় 10 পাও মোৰ গোল আছিল নিজৰ আগত পোৱা মাৰ্কসটোকে বেছি কেনেকে পাব পাৰো মানে মই যদি C পাইছিলো ইনফ্যাক্ট মই এটা ক্লাছত D পাইছিলো ফাৰ্স্ট সেমিস্টাৰত হেতু D টোক মই এনেকৈ নাপাই পেলাই মোৰ গ্ৰেডস বিলাক কেনেকে A বা B ত আনিব পাৰো হেতু মোৰ গোল আছিল so I succeeded so হেতু মই তোমালোকক ক'ব বিচাৰো যে তোমালোকে যদি মন দিয়া কিবা এটা ইচ্ছা কৰা পাবলৈ তোমালোকে পাৰিবা মানে কাৰণ আমি আমাৰ সবতছে ডাঙৰ শত্ৰু বা সবতছে ডাঙৰ বাধা যেটো হয় এটো আমাৰ মনতে থাকে আমাৰ মনৰ মানে বাধাটো যদি পাৰ কৰি আগবাঢ়িব পাৰো হেতু ক্যাপাসিটি সবৰে আছে হেতু তোমালোকেও পাৰিবা কাৰণ মই জাস্ট এক্সাম্পল দিলু যে মই নিজে মোৰ ঘৰত লেটাৰ পঠাই দিছিলে আৰু মই মানে বহুত এম্বাৰাস হৈ গলো যে ও এটো কি হৈ আছে I need to improve গতিকে হেতু যদি মই কৰিব পাৰো তোমালোকে পাৰিবা তাৰ পিছত MSc পঢ়া পিছত এটা ডাঙৰ ডিসিজন লবলগীয়া হ'ল যে মই কি কৰিম আগত মোৰ হাতত MSc আছে আৰু কানপুৰ IIT কানপুৰত সব ট্ৰেন্ড আছিল যে PhD কৰিবলৈ USA আহে আৰু মই ইমান ইন্টাৰেস্টেড নাছিলো USA আহা মোৰ হেৰি নাছিল মানে এনেকুৱা কিবা ইচ্ছা নাছিল যে মই আমেৰিকা আহি পঢ়িম গতিকে মই MSc পাস কৰিছো 2000 ত মই একো ডিসিজন লব পৰা নাই যে মই আগত কি কৰিম এটা টার্ম আছে ফোর্ক ইন দ্য রোড মানে তুমি এটা রাস্তা আসা থিয় হয় আৰু তুমি না জানা তুমি লেফট যাবানে রাইট যাবানে কি কৰিবা আগত এই ডিগ্ৰীটো লৈ পেলাই মই ভাবিছো যে মই অসম ঘূৰি আহি স্কুলত পঢ়াম হেতু মোৰ এটা চইচ আছিল মোৰ সদায় পঢ়াবলৈ মন আছিল কিন্তু মই সেই চইচটো ইভালুৱেট কৰি তাৰ পিছত yes question আছে নেকি গতিকে মোৰ বিভিন্ন চইচেস ইভালুৱেট কৰিলো আৰু মই এইটো ডিসাইড নাই কৰা যে মই আমেৰিকা আহি PhD কৰিম তাৰ পিছত মোৰটো
ক্লাছ শেষ হৈ গ'ল আই হেভ টু লিভ কানপুৰ কিন্তু মই কানপুৰ এৰিবলৈ ৰেডি নাছিলো কাৰণ মোৰ একো ফিউচাৰ ডিসাইড হোৱা নাছিল কি কৰিম গতিকে মই কি কৰিলো যে মই গেট এক্সাম লিখিলো গেট এক্সাম লিখি পেলাই মোৰ যোনটো এমএসসি প্ৰজেক্ট আছিল এটা প্ৰজেক্ট কৰিব লাগে আমি এমএসসি পাস কৰিবলৈ ৰিসাৰ্চ প্ৰজেক্ট সেই ৰিসাৰ্চ প্ৰজেক্টটো আগবঢ়ালো মোৰ প্ৰফেসৰ তেওঁৰ নাম ডক্টৰ ভাৰদ্বাজ তেওঁৰ আন্ডাৰতে মই ক'লো যে মই এই প্ৰজেক্টটো আগবঢ়াই পেলাই আৰু এক বছৰ থাকিম আৰু সেই এক বছৰ যোনটো আছিল মই এক্সট্ৰা সেই এক বছৰত মই ডিসাইড কৰিছো যে মই পিএইচডি কৰিম ইউএসএ আহি পেলাই কিবা কিবি ফ্যাক্টৰস থাকে ডিসিশন মেকিং টু নিজৰ মানে you make decisions based on so many things মোৰো এনেকুৱা আছিল ফ্যামিলি মোৰ নিজৰ ইচ্ছা মই কি কৰিব বিচাৰো আৰু কি অপশনস আছে সেই অপশনসৰ ভিতৰত কোনটো ভাল অপশন হ'ব হেবিলাক সব ইভালুয়েট কৰি পেলাই মই ডিসাইড কৰিলো যে মই পিএইচডি কৰিম কিন্তু মই এটো ক'ব বিচাৰো যে PhD decision was not driven by science মানে মই এটো নাই ভাবা যে ও কেমিস্ট্রি PhD কৰিলে মই কিবা এটা ডাঙৰ বস্তু এটা আনফোল্ড কৰিম বা বহুত ইনসাইট পাম এটো নাছিল মই ভাবিছো বেলেগ কান্ট্রিত গৈ পেলাই মই 5 বছৰ পঢ়িব পাৰিম আৰু এটা নতুন কান্ট্রিত থাকা এক্সাইটমেন্ট আছিল হেতু লৈ পেলাই মই ইউএসএ গুছি আহিলো গতিকে ইন্ডিয়া টু ইউএসএ was mostly for PhD মই ইউনিভাৰ্সিটি অফ এৰিজোনা PhD কৰিলো আৰু সেই PhD কৰোতেও মোৰ বহুত শিওৰ নাছিলো যে কি টপিকটো PhD কৰিম মোক ইনঅৰ্গানিক কেমিস্ট্ৰি ভাল লাগিছিল অৰ্গানিক কেমিস্ট্ৰি ইমান মই ভাল পোৱা নাই ইনঅৰ্গানিক কেমিস্ট্ৰি হল ট্ৰানজিশন মেটালস সল্টস আইৰন কেমিস্ট্ৰি এইবিলাক বেলেগ বেলেগ ধৰণৰ টেকনলজি EPR NMR এইবিলাক মানে আমি মই ক্ৰিষ্টেলোগ্ৰাফি এইবিলাক পঢ়াত ইন্টাৰেস্টেড আছিলো কিন্তু যেতিয়া ফাৰ্স্ট 2 ইয়াৰ্স আমি কোৰ্স ৱৰ্ক কৰিব লাগে আৰু মই এটো ক'ব বিচাৰো যে maybe there are some students who would like to come to the states for PhD মই এটো দেখিছো যে যোনটো কোৰ্স ৱৰ্ক কৰো আমি USA সেই কোৰ্স ৱৰ্কটোৰ ডেপথ টু আৰু মানে ডিটেইলস বিলাক মোৰ কাৰণে at least যেতিয়া মই কানপুৰৰ পৰা আহিলো মোৰ কাৰণে ইজি আছিল মানে মোৰ ট্ৰানজিশন ফ্ৰম মিৰান্ডা হাউস টু IIT কানপুৰ was really tough মোৰ কাৰণে সব কোৰ্সৰ বহুত টাফ আছিল কিন্তু ট্ৰানজিশন ফ্ৰম IIT কানপুৰ টু ইউনিভাৰ্সিটি অফ এৰিজোনা was easier কাৰণ মোৰ কনসেপ্টস বিলাক ক্লিয়াৰ আছিল সো ইণ্ডিয়াত যেনেকে পঢ়ায় হেতু বহুত ধুনিয়াকে পঢ়ায় আৰু আমাৰ মানে টান হয় পঢ়াটো আৰু এনেকে বাহিৰত আহি পেলাই আমি হেবিলাক ইউজ কৰিব পাৰো গতিকে ফাৰ্স্ট 2 ইয়াৰ্স মোৰ কাৰণে বহুত ইজি আছিল PhD থাৰ্ড ইয়াৰৰ পৰা আমি প্ৰজেক্ট সিলেক্ট কৰিব লাগে প্ৰজেক্ট সিলেক্ট কৰোতে তুমি এটো ডিসাইড কৰিব লাগে যে নেক্সট 3 ইয়াৰ্স তুমি কিহত কাম কৰিবা আৰু এজ আ ষ্টুডেন্ট আই ওয়াজ ব্ল্যাঙ্ক মই নাজানো মই কি কাম কৰি ভাল পাম কাৰণ মানে কেনেকে জানিম আৰু সব কাম ভালে লাগিছিল গতিকে এটা ভাল অপশন আমাক দিছিল যে আমি বেলেগ বেলেগ প্ৰফেসৰৰ সেমিনাৰ শুনিব পাৰো আৰু সেমিনাৰ শুনি পেলাই এটো ডিসাইড কৰিব পাৰো যে এটো ফিল্ডত মই কাম কৰিম নে নকৰিম তেতিয়া মই এটা সেমিনাৰ শুনিব গৈছিলো তেওঁৰ নাম হৈছে প্ৰফেসৰ হৰলি তেওঁ মোৰ প্ৰিন্সিপাল ইনভেষ্টিগেটৰ আছিল মানে মোৰ গাইড মোৰ PhD গাইড সেই মোৰ PhD গাইড মানে যেতিয়া মানে মই সেমিনাৰ শুনিব গৈছো তেওঁ এই কৈ আছিল যে তেওঁৰ ল্যাবত কেমিক্যালি সিনথেসাইজড মলিকিউলস বিলাকক বায়োলজিক্যাল সিস্টেমত পঢ়িছে মানে there was a nice interface between chemistry and biology যেহেতু কি মই বায়োলজি একো পঢ়া নাছিলো আৰু মই বায়োলজি নাজানো কিন্তু মোৰ এইটো ভাল লাগিল শুনি পেলাই যে মই কেমিস্ট্ৰি আৰু বায়োলজিক মিক্স কৰিব পাৰি এৰ ল্যাবত যাওঁতে তাৰপিছত গৈ পেলাই মই প্ৰফেসৰৰ লগত কথা পাতিলো যে মই আপোনাৰ আন্ডাৰত PhD কৰিব বিচাৰো তেতিয়া তেওঁ ক'লে যে তুমি মোৰ আন্ডাৰত PhD কৰিব যদি বিচাৰা তুমি অৰ্গানিক ফিল্ডৰ পৰা আহিব লাগিব কাৰণ তুমি ইয়াত মলিকিউলস বিলাক সিনথেসাইজ কৰি টেষ্ট কৰিবা তুমি ইনঅৰ্গানিকত তোমাৰ সব কোৰ্স ৱৰ্ক আছে you will have to take organic classes আৰু মোৰ কাৰণে অৰ্গানিক কেমিস্ট্ৰি was not my favorite subject গতিকে মোৰ চইচ আছিল যে মই ইনঅৰ্গানিকত PhD কৰিম বা অৰ্গানিকৰ কোৰ্স ৱৰ্ক বিলাক খতম কৰি পেলাই এইটো ফিল্ডত যাম মই ডিসাইড কৰিলো যে মই ৰিসাৰ্চ তেওঁৰ ল্যাবতে কৰিম গতিকে মই অৰ্গানিক কেমিস্ট্ৰিৰ ক্লাছ লবলগীয়া হ'ল আৰু it was an experience মানে কৰিলো ভালে হ'ল ক্লাसेस বিলাক কিন্তু হেতু মোৰ প্ল্যানত নাছিল কিন্তু প্ল্যান চেঞ্জ কৰি থাকিব লাগে ডিপেন্ডিং অন what situation you have in front of you গতিকে মই প্ল্যান চেঞ্জ কৰি পেলাই
ক্লাसेস খতম কৰি পেলাই তেওঁৰ ল্যাব জয়েন কৰিলো আৰু যেতিয়া জয়েন কৰিছো তেতিয়া এইটো নাজানো যে কেনেকৈ হ'ব জাৰ্নিটো মাই জাৰ্নি ওয়াজ ৰিয়েলি টাফ মোৰ ম্যাক্সিমাম এক্সপেৰিমেন্টস ফেইল হৈছে মানে থাৰ্ড ইয়াৰ ফোৰ্থ ইয়াৰ এই দুবছৰ মই বহুত ডিফাৰেন্ট টাইপছৰ মলিকিউল সিনথেসাইজ কৰিব বিচাৰিছো পিউৰিফাই কৰিছো ষ্টাডি কৰিছো কিন্তু I was not successful in either the synthesis or I was not successful in showing that the molecules I made would actually make a difference মানে যোনটো hypothesize কৰো নহয় এটা idea PhD is nothing but you hypothesize an idea based on known information আৰু সেই আইডিয়াটো তুমি আগবঢ়াব বিচাৰা সেই আইডিয়াটো আগবঢ়াব বিচাৰোতে মই মোৰ মানে আগ নাবাঢ়ে তাৰপিছত মই 4th ইয়াৰত আহি ভাবিলো মই এৰি দিম PhD নোৱাৰিম আৰু it's not for me and I was not passionate about it মানে মোৰ বহুত এক্সাইটমেন্টটো নাছিল কাৰণ ইমান সেটব্যাকস থাকে কিন্তু মানে ফ্ৰেন্ডস আৰু ফ্যামিলিৰ সাপোৰ্ট তেদি মই নেৰিলো মানে মই ভাবিছো ওকে ইমান দূৰ আহিলো ডিগ্ৰীটো লৈহে এৰিম তাৰপিছত while I was in PhD মোৰ বিয়া হ'ল আৰু মোৰ এটা বেবি হ'ল যেতিয়া মই প্ৰেগনেন্ট আছিলো with my first child তেতিয়া মোৰ for some reason my research was really taking off আৰু মোৰ বহুত যিমান যি experiments plan কৰিছিলো they all worked out গতিকে there was this phase within my PhD when things finally started to work out মানে মোৰ experiments বিলাক successful হ'ল মই তিনিটা বেলেগ মানে টপিকৰ যোন বিলাক questions আছে সেইবিলাক আনসাৰ কৰিব পাৰিছো that means I could write 3 chapters of my thesis গতিকে মই মানে ভাবিলো ওকে এতিয়া মই উলাব পাৰিম তাৰপিছত মোৰ 5th ইয়াৰত মই wrap up কৰিলো experiments বিলাক আৰু বেবি হোৱা পিছত I wrote my thesis and I defended তাৰপিছত মই ডিগ্ৰীটো পালো আৰু তেতিয়া মই ভাবিলো যে আৰু মই একো নকৰো মোৰ হৈ গল আৰু PhD ও পালো and I am quite happy with my PhD now I just want to be a stay at home mom আৰু মই কাম কৰিব নিবিচাৰো কিন্তু যেতিয়া মই ব্ৰেক ললো 1.5 বছৰৰ ব্ৰেক ললো I had a lot of fun মোৰ সৰু ছোৱালীজনী আৰু মই আৰু মোৰ হাজবেন্ড আমি অষ্টিনত আছিলো হেতু সময়ত আৰু বহুত ধুনিয়া মোৰ টাইম আছিল মই মানে পঢ়া লিখা ইমান বছৰ পঢ়া পিছত মানে পঢ়াৰ পৰা ব্ৰেকটো মই খুব ভাল পাইছিলো কিন্তু মই এটো ৰিয়েলাইজ কৰিলো যে মানে মই এনেকে থাকিব নোৱাৰিম আৰু এটো নিজৰ ডিসিজন হয় মানে মই এটো ডিসাইড কৰিব পাৰিলো হেতেন হেতু টাইমত যে মই সদায় মানে I will just be a mom and I will not work কিন্তু মোৰ এই কনসিয়াস ডিসিজন আছিল যে মই সায়েন্সৰ পৰা আতৰি থাকিব বিচৰা নাই হেতু সময় গতিকে মই ডিসাইড কৰিলো যে মই পোষ্ট ডক কৰিম আৰু মই পোষ্ট ডক কৰিবলৈ ইউনিভাৰ্সিটি অফ নেব্ৰাস্কা লিংকনত গলো পোষ্ট ডক কৰি থাকোতে মই মোৰ ফাৰ্স্ট জব পালো আৰু মোৰ পোষ্ট ডক কৰি থাকোতে আৰু বেবি নম্বৰ 2 হ'ল মোৰ সেকেন্ড ছোৱালীজনী আৰু মই জবও পালো while I was pregnant I went for the job interview আৰু মোৰ লাগিছে যে মই জব না পাম কাৰণ I was 8 months pregnant আৰু pregnancy মানে you need a break and you will have babies in general হেতু সময়ত মানে employer ইমান ভালকে নাচাব পাৰে কিন্তু মই মানে হতাশ হোৱা নাই মই জানো যে মই এনেকে যদি মই show up কৰো interview maybe I will be said no কিন্তু মোৰ interview ভাল হ'ল আৰু মই বহুত openly কৈছো যে যদিও আপোনালোকে মোক জবটো দিয়ে মই 5 months বা 6 months লাগে জয়েন কৰিব নোৱাৰিম because I am going to have a baby এই এমপ্লয়াৰছে বুজিছে আৰু মোক জবও দিছে and they waited for me গতিকে মোৰ ফাৰ্স্ট জবটো যোনটো পাইছো হেতু 11 বছৰ মই এই কোম্পানীৰ কাৰণে কাম কৰিলো এই কোম্পানীৰ নাম হৈছে সিগমা অলৰিচ এটো যদি আপোনালোকে কেমিষ্ট্ৰি আছে আৰু chemicals use কৰে you will know sigma ulrich ডাঙৰ chemical company hey 11 years যোনটো job কৰিলো হেতু মোৰ কাৰণে it was like doing 2 PhDs কাৰণ বহুত শিকিব পাৰি জবৰ ভিতৰতে বহুত বেলেগ টপিক থাকে কাস্টমাৰ্ছৰ লগত কেনেকে ডিল কৰিব লাগে ৰিসাৰ্চ কেনেকে আগবঢ়াব লাগে প্ৰেজেন্টেশনস কেনেকে দিব লাগে কেনেকে কথা পাতিব লাগে হেবিলাক সব বহুত শিকা আছিল আৰু বহুত এটা মানে গ্ৰোথ আছিল মাইন্ডসেট টু বহুত গ্ৰো হৈ যায় আৰু মোৰ third and last baby হ'ল while I was at this job গতিকে এইটো মোৰ কাৰণে এটা বহুত ভাল এক্সপেৰিয়েন্স আছিল
কিন্তু যেতিয়া 11 years কমপ্লিট হোৱা মানে লাষ্টৰ টাইমত মই এইটো কাৰণে জবটো এৰি দিলো যে মই মানে শিকা নাই আৰু একো মই ষ্টেগনেট হৈ আছিলো এণ্ড আই কুড সি ইট এভৰি ডে যেতিয়া মই জবৰ কাৰণে যাওঁ মানে মোৰ এক্সাইটমেণ্টটো নাছিল কাৰণ মোৰ যিমান যি শিকিব লাগে যিমান বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ লগত ইণ্টাৰেকশ্যন এইবিলাক চব এক্সাইটমেণ্টটো হৈ গৈছিল আৰু এনেকুৱা লাগিলে যে মই ষ্টেগনেট হৈ গৈছো গতিকে we left the place middle of USA আছিলো আৰু আমি মুভ হৈ পেলাই এতিয়া কেলিফৰ্ণিয়া আহি গৈছো এতিয়া মই মোৰ সেকেন্ড জবত আছো আৰু 3 years অলমোস্ট হৈ গৈছে and I still love it নতুন পৰিবেশ নতুন কলিগস নতুন চ্যালেঞ্জেস হেবিলাক চলি আছে গতিকে মই মানে এইটোৱে ক'ব বিচাৰো মোৰ লাইফ ষ্টৰীটো দেখাই পেলাই যে মানে লাইফটো এটা ৰিজু ৰেখা নহয় আৰু এই ৰিজু ৰেখা ৱৰ্ডটো মোৰ নহয় মই শুনি পেলাই শিকিছো যে তোমালোকৰো লাইফত বহুত এনেকুৱা উথুল পুথুল আহিব কেতিয়াবা তোমালোকে ভাবিবা যে মই কি কৰি আছো নাজানো বা কেতিয়াবা তোমালোকক লাগিব যে ও ইউ নো this is too bad বা আগবাঢ়িবলৈ মোৰ ভিতৰত শক্তি নাই কিন্তু তোমালোকে সদায় দেখিবা যে শক্তি থাকে আৰু maybe you will have a bad day আৰু হেই যে মই কলো হবিজ ৰাখিবা hey bad days বিলাক যেতিয়া থাকে তেতিয়া তোমালোকক এটা সাপোৰ্ট সিস্টেম লাগিব বা কিবা এটা আউটলেট লাগিব সেই আউটলেটটো তোমালোকে আইডেন্টিফাই কৰি ৰাখিবা আগতে কাৰণ এইটো বহুত ইম্পৰ্টেন্ট হয় ইভেন টু ডেট মুকু লাগে আউটলেট কেতিয়াবা মই I just go out on a walk because I cannot deal with things that are happening or I talk to my friend because I need somebody I need a listening ear এই তোমালোকৰ যোনটো এটা ইকোসিস্টেম থাকে যাৰ ভিতৰত তোমালোকে থ্ৰাইভ কৰিব পাৰিবা সেই ইকোসিস্টেমটো তোমালোকে আইডেন্টিফাই কৰি ৰাখিব পাৰিবা নিজৰ কাৰণে আৰু বেলেগ কাৰো কাৰণে নহয় তোমাৰ নিজৰ মানে মেন্টাল এণ্ড ৱেলবিং আৰু ফিজিকেল ৱেলবিঙৰ কাৰণে এটা এনেকুৱা তোমালোকক সাপোৰ্ট সিস্টেম লাগিব So মই আজি সামৰণি মাৰিছো মই নাজানো মোৰ টাইম লিমিট কিমান কি আছিল maybe I talk too much কিন্তু হেয়াই মই ক'ব বিচাৰিছিলো now I'm stop share আৰু চাও যদি আৰু কিবা কোৱেশ্চন আছে বা মই কিবা ক'ব পাৰো Can I interrupt? Amar মাজত actually আমাৰ এই সদস্য নীলকমল মহন্ত আছে তেওঁৰো actually he is also from a chemistry background and I think মানে তো মই যিমান দূৰ জানো he has interest in medicinal chemistry. So Nilkamal, do you want to add something to what Dr. Sharma just mentioned about her career and all? Nilkamalo Delhi University পঢ়িছিল তাৰপিছত PhD কৰিছিল US ত Nilkamal আছা নেকি? Hello, I am here. Yes. শুনিছেনে? Hello. Yes. No, I am really inspired and বহুত ভাল লাগিল আপোনাৰ কথাখিনি শুনি and বহুত resemble কৰে মোৰ নিজৰ লাইফৰ লগতে and many others who studied in Delhi University in those days. মই হিন্দু কলেজত পঢ়িছিলো 2005ত পাছ আউট আৰু তাৰপিছত IIT দিল্লীত MSc কৰা just like আপোনাৰ তাৰপিছত then went to Texas A&M অষ্টিনৰ পৰা বেছি দূৰ নহয় A&M মোৰ এৰিয়াটো সেই enzyme chemistry enzymes ওপৰত and I study biosynthesis I do research on biosynthesis and mainly antibiotics and anti-cancer natural products and all those things okay yeah so apnar just I want to highlight a few things apni kwa aji biopharmaceutical or biologicals manuhe bahute najane je drugs and small molecules or bahiro je there is a big field of this which are like completely not harmful I mean no side effects for example insulin or kotha kole and other there are many other biologicals that are being used in addition to those drugs chemically synthesized drugs which are some of them are completely unnatural for example derivatives and some for example like produced by microorganisms like penicillin but derivatives are unnatural for example ampicillin or amoxicillin
so tenuka bahut field aru apni bahut kotha kole je India's company kismaner kotha kole Bioconor kotha kole Kiran Majumdar show kotha kole. In fact, I recently met, there is a small company where I work. I work in Karnataka, IIT Dharwad. So that at a small company ase jenake Kiran Majumdar show e arambho korisil eta garage-ot তেওঁলোকে আৰম্ভ কৰিছিল এটা small like 8 by 8 into 10 feet room etat aru. Now there is a big company and they are now working on this overproducing this Russian vaccine, that is what is that vaccine? Sputnik or opor temloke etia India temloke contract to paise. So they started with 2 people and now there is a big company. They are also working on these biologicals. Shilpa Medicare, that company name is small but like still a big one. Tar bisor apuni apunar key points kita bahut bhal lagile, key takeaways points that applies to everybody, all the students, that hard work koriboi lagibo aru towards passion towards work thakibo lagibo aru student or decision making to bahut dangor kotha. Apni etiar jug to bahut holoni hoise, etiar jugot apni janeke Digonta Bora dak আমি পাইছো মানে I don't know him personally, but তেওঁ কথা শুনিছো Delhi University গলে he cleared IPS সেই সময়তে ক্লিয়াৰ কৰিছিলে, মই পঢ়ি থকা সময়তে 2007 মানত ক্লিয়াৰ কৰিছিলে, I think it was 5-6 এনেকুৱা মানত. So তেনেকুৱা কাবাৰ সিনিয়ৰৰ কথা শুনি, there is no Google, no nothing, তো তেনেকে it is a completely different age altogether. And etia Delhi University joa or any other place joa is not that difficult. So student bilak so decision making is very easy. At that time it was very difficult. So tar opori apunar dhorilok and you switch fields, that is very different. For example, you started with chemistry, apuni kole je apunar biology ta koi heriye nasile, it didn't have any background, so apunar completely chemistry, inorganic chemistry has I mean there is some relation common bioinorganic chemistry pohai sage, but biology is completely different. So manhe iman cannot go to those kind of fields. So you switch fields and you explored new fields. So and you went out of your comfort zone. That is the biggest thing that we want to tell you, that I mean, and we want to tell the students that comfort zone or pra jodi kam koribo pora jay, that is even more useful and helpful. And with all the family things you have taken care with your babies and that point also, for example, my son, when I was like 4th year in my PhD, he got born, and my work also started. I had zero result till my 3rd year. So from 4th year only I got some results. So like that. But anyway, many other I mean you have shown the way, like from a small background and a very I mean and you have worked hard for all the and showed your life journey. So your life journey itself is a very inspiring one for our students, and we amar student hokolok ahban jonaisu je বাইদেউৰ লাইফ জাৰ্নিৰ পৰা অলপ তেওঁলোকে শিকে. দুই এটা প্ৰশ্ন সুধিব বিচাৰিছো। আপুনি বায়োলজিক্সৰ কথা ক'লে যে মানে জাষ্ট টু বি অন দ্য টপিক, এতিয়া আপুনি কিহৰ ওপৰত কাম কৰি আছে একজেক্টলি, কি মলিকুলাৰ ওপৰত বা কি প্ৰটিন বা কি হেৰিৰ ওপৰত, মানে ইট মে বি ভেৰি স্পেচিফিক, you can tell us. Yeah, no, I can share. Etia ami raw material supplier to Biopharma world hoy. Gotike ami biologic banai nebese, at least the company I work for, FUJIFILM to dangor hoy, beleg subsidiaries ase, amar eta subsidiary ase june ki biologics banai, kintu ami raw material to supply koru. মই আমি এতিয়া সেল থেৰাপি আৰু জিন থেৰাপিত কাম কৰি আছো, কাৰণ সেই ফিল্ডটো ইমান ইভলভ হোৱা নাই, গতিকে the reagents and raw materials you need for cell therapy is what I am currently working on. Okay. But so you are not working on small molecules, mostly on. We don't work on small molecules, not the company I work for. Mane beleg subsidiary kore, I mean no koro.
Okay. No, I think thank you, Nilkamal also. I'm sorry for interrupting. So this is a very inspiring story for everybody, including us. So we also have a lot to learn. আৰু মানে এইটো যিসকল ষ্টুডেণ্টে শুনিবলৈ মানে আজি সুবিধা পালে, so I think they will be inspired too from Chandana's story. So মানে এইটো আৰু এটা কথা যে এইটো যিটো নীলকমলে ক'লে যে এতিয়াতো ধৰা গুগল আছে, but during that time Google নাছিলে, so you had to, or we had to find somebody. Like for example, you found Diganta Bara who could help you in finding your, like, you know, how to go ahead and stuff like that. But there is another thing here is that, so it depends on the student how you want to explore. You will find a resource person, but the resource person will not come to you. So you have to find that person. So that is also one quality, that you have to go to someone like whom you know that who can help you and find that person. And definitely there are a lot more people who is willing to help. So hetu mane eta student or eta bhal quality hoy boli moi bhabo. So that also you highlighted, that the desire to do well, but the desire to, you know, go ahead and seek help. And so I think that is important. People forget, but students forget. So but thank you very much, Chandana. Thank you. ভাল লাগিল ইয়াত আহি পেলাই আজি সবৰ লগত কথা পাতি। I really appreciate it. Thank you. আৰু 15 মিনিট শিক্ষাই বহুত ভাল কৰি আছে, এনেকৈ আপোনালোকে টপিকছ লৈ আহে ষ্টুডেণ্টছৰ কাৰণে। এইটো বহুত এটা ভাল ইনিচিয়েটিভ হয়। Thank you so much for having me. Thank you, Chandana. Tumar talk to khub bhal lagil aru tumar life journey logote it's very inspiring. Nilkamal Rifate koar nisnake aru asha koru tumi ako yale ahiba, ako studentor logot interact koriba aru student bilakeo nichchoy labh hoise aru kiba jodi tumalokor proshno thake Chandana koar nisnake mail koriba para Chandanale aru 15 minute shikhar mailoto mail koriba para. আৰু আমি ৰিফাত আমাৰ নেক্সট টকটোৰ স্লাইড খন ৰেডি আছে নেকি? আছে মই শ্বেয়াৰ কৰিছো। আমি নেক্সট টকটো ইয়াতে তোমালোকক কৈ দিব খুজিছো। নেক্সট টকটো আমাৰ আছে নেক্সট অনুপম শইকীয়াই দিব, ক্ৰিপ্টোগ্ৰাফি এণ্ড এপ্লিকেশ্যন অফ নাম্বাৰছ, May 29th 7:30 PM IST। আশা কৰো তোমালোকে সকলোৱে আহিবা আৰু অনুপমৰ কথা শুনিবা। আৰু and I would like to thank all the participants for patiently listening to Chandana and all Chandana's hard work. Thank you so much. Thank you. Bye everyone. Thank you. Chandana, তুমি থাকিব পাৰা 2 মিনিট মান। পাৰিম।